শ্রীমন্ত শঙ্করং হরি ভকতরা জানা যে নকল্পতরু তাহান্ত বিনয় নাহি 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 আমার পরম গুরু রাম আমার পরম গুরু শঙ্কর মাধব অভেদ ঈশ্বর গুরু নাহি দ্বৈত পর দুহান নামক কীর্তন করে কৃত কৃত হুয়ে নর তোমার শরণ হেওয়ার গোবিন্দ ন জানো একুই উপায় জিমতে সেৱাত ৰহিব কৰুণা কৰিতে হৰি যোৱাই ৰাম কৰিতে হৰি যোৱাই কৃষ্ণ কৃষ্ণ বাপ বান্ধৱ আই মাতৃ সমস্ত জনা আমি পুনৰবাৰ ভাগৱতৰ আসনৰ পৰাই আপোনালোক প্ৰতিপতিকৰ শ্ৰীচৰণত সেৱা জনাইছোঁ। আপোনালোকৰ দৰে সন্ত মহন্ত বাপ আই সমস্ত জনা ইমান সুন্দৰকৈ আপোনালোকে আহিছে, আমি যিখিনি সাধ্য সেই সাধ্য অনুসৰিহে আপোনালোকক ভাগৱতৰ ব্যাখ্যা আগবঢ়াম। তাৰ কাৰণে আপোনালোকৰ শ্ৰীচৰণত সৰ্বপ্ৰথমে সেৱা ধৰিছোঁ। এতিয়া আমাৰ হৈ আছিলে দশম স্কন্ধৰ বৰ্ষা বৰ্ণন। বৰ্ষা বৰ্ণনৰ যোৱাকালি অকণমান পাৰ হৈছে, মাজৰ পৰা থাকি গ'ল, তাৰ আঁত ধৰি অকণমান ক'ব ওলাইছোঁ। এইখিনি কথা মহামণি শুকদেৱে পৰীক্ষিতৰ আগত কৈ আছে। আনফালেদি নৈমিষাৰণ্যত মহামণি সুতে শৌনকাদি মুনিসকলৰ আগত কথাখিনি কৈ আছে। গতিকে এই যে বাৰিষাৰ বৰ্ণন, বাৰিষা কালৰ বৰ্ণন এটা খুব সুন্দৰ দৃশ্য এটা আমাৰ মহাপুৰুষ গুৰুজনাই আমালৈ আগবঢ়াইছে। আমাৰ দৃষ্টিত এই বাৰিষাটো এটা সাধাৰণ বাৰিষা আৰু, কিন্তু মহাপুৰুষৰ দৃষ্টিত কি হৈ আছে যে বাৰিষাত এই যে খাল বিলবিলাক উপচি পৰিছে আৰু সেইবিলাক যিবিলাকত নেকি পানী হ'ব নালাগিছিল সেইবিলাকত পানী হৈ কি কৰে আন মানুহৰ যাতায়াতৰ পথবিলাক নষ্ট কৰি দিয়ে। তাৰ দ্বাৰা কি বুজাব বিচাৰিছে যে যেনেকুৱাকৈ কিছুমান মানুহে অকণমান টকা পইচাৰ পালে ক'ত থ'ব ক'ত নথ'ব এনেকুৱা এটা লাগি থাকে কিছুমান মানুহৰ, ঠিক তেনেকুৱা এটা কৈছে যে মানে যেনেকুৱাকৈ পানীখিনি য'ত থাকিব লাগিছিল সেই পাত্ৰৰ পৰা বাঢ়ি গ'ল, বাঢ়ি গৈ মানুহৰ যেনেকুৱাকৈ হাৰাশাস্তি কৰিলে আৰু ঠায়ে ঠায়ে পিছল হ'ল, কোনোবা পৰিব পিছল খাব, ঠিক তেনেকুৱা যে বৰ্ষাৰ বৰ্ণন এটা তেনেকুৱা এখন প্ৰতিচ্ছবি দিছে। যেনেকুৱাকৈ বেংকবিলাকে আটা পাৰি ফুৰে, গুৰুৱে শিষ্যক পাঠদান কৰিলে যেনেকুৱাকৈ বেঙে শিষ্যই যেনেকুৱাকৈ কৈ থাকে ঠিক তেনেকুৱাকৈ মেঘৰ গাজনি শুনি বেংকবিলাকেও আটা পাৰি ফুৰে। এই কথাখিনিও কি কৰিছে ইয়াৰ আগত বৰ্ণনা কৰি গৈছে। এতিয়া আমি ইয়াৰ পিছৰখিনি অকণমান আগবাঢ়িছোঁ। কৃষ্ণ আটা আপুনি অকণমান আগত আহক, ইমান পিছত বহি থাকিলে এইখিনি আপুনি ওচৰত থাকিলেহে ভাল লাগিব। আহক অঁ এৰা
যদ্যপি মুখল ধারে ও মেঘে বৰিকিল ও তথাপি পৰ্বতে পিহা ও কিছুনা জানিল ও কৃষ্ণ ত প্রবেশ ও তাক যেন লঙ্ঘিবে নোৱাৰই দুখ ক্লেশ হে বাপ বান্ধৱ আই মাতৃ সমস্ত জনা এইটো আমাক খুব সুন্দৰকৈ বৰ্ণনা কৰিলে এতিয়া যেনেকুৱাকৈ আমাৰ বাৰিষা ইমান বৰষুণ দিয়ে আৰু বতাহ দিয়ে সেই বতাহ বৰষুণৰ মাজতো কি হৈ থাকে পৰ্বতবিলাক অলৰচৰ হৈ থাকে পৰ্বত যেনেকুৱাকৈ অলৰচৰ হৈ থাকে লৰচৰ নকৰাকৈ থাকে যি জেগাত আছে সেই জেগাত স্থিৰ হৈ ৰৈ থাকে ঠিক তেনেকুৱা কৈছে যে যিজনৰ মনত হ'ল কৃষ্ণত প্ৰৱেশ যিজন ব্যক্তিৰ মনত এবাৰ কৃষ্ণ প্ৰৱেশ হৈ গ'ল যি মানুহৰ অন্তত এবাৰ কৃষ্ণ বস্তুৱে প্ৰৱেশ কৰিলে তেওঁ কি হ'ব তেনেকুৱাকৈ স্থিৰ হৈ থাকিব পাৰিব তেওঁৰ জীৱনত যিমানেই দুখ কষ্ট নাহক কিয় তেওঁৰ জীৱনত যিমানেই হতাশা নাহক কিয় তেওঁৰ জীৱনত যিমানেই যি নকওক কিয় কিন্তু কি হ'ব পৰ্বতৰ দৰে অলৰচৰ হৈ থাকিব লৰচৰ কেতিয়াও নকৰে অৰ্থাৎ যি মানুহে এবাৰ ভাগৱতৰ ৰস পালে এবাৰ যিয়ে নেকি কৃষ্ণ বস্তু বুজি পাইছে সেই মানুহে কেতিয়াও আৰু আন ৰসত মিলিব নাযায় গতিকে সেইকাৰণে ইয়াতে আমাক এই কথাটো আমাক মহাপুৰুষ জনাই খুব সুন্দৰকৈ দাঙি ধৰিছে যে যিজনৰ মনৰ ভৈল্য কৃষ্ণত প্ৰৱেশ তাকো যেন লংঘিবে নোৱাৰে দুখ ক্লেশ সেই ভকতক কেতিয়াও দুখ ক্লেশে লংঘিব নোৱাৰে কিন্তু ভকত হ'ব লাগিব ভকত আচল ভকত হ'ব লাগিব এতিয়া ভকতটো আমাৰ যদি আচল নহয় তেতিয়াহ'লে যদি দেখাই ফুৰা ভকত জাত হোৱা যায় তেতিয়াহ'লে কিন্তু এইবিলাকে কিন্তু পাব তেওঁক কিন্তু যদি তেওঁ শুদ্ধ চিত্তে যদি ভকত হয় তেতিয়াহ'লে তেওঁৰ কাৰণে এইটো বিশেষ ডাঙৰ কথা নহয় কাৰণ এনেকুৱা বহু মানুহ আছে যাৰ জীৱনত দুখ কষ্ট অপৰিসীম যেনেকুৱাকৈ আমাক ভাগৱততে দিছে বিপ্ৰ দামোদৰ সুদামাৰ যি উপাখ্যান সুদামাৰ ইমান কষ্টৰ মাজতো তেওঁ অলৰচৰ হৈ থাকি কি কৰিলে বৈকুণ্ঠপতিক লগ কৰিব পাৰিলে গতিকে তেনেকুৱা উদাহৰণ ভাগৱতত বহুত আছে গতিকে সেইকাৰণে যে ভকত হ'ব লাগিলে আমি একান্ত ভকত হ'ব লাগিব দুই কান্ত ভকত হ'লে নহ'ব একান্ত কান্ত মানে হ'ল স্বামী কান্ত মানে হ'ল স্বামী সেনে দুই কান্ত হ'লে নহ'ব মানে দুটা স্বামী ভজনা কৰিলে নহ'ব যেনেকুৱাকৈ সধৱা মহিলাসকলে বিয়া হোৱাৰ পিছত তেওঁৰ নিজৰ স্বামীৰ কাৰণে কপালত এটা তিলক ধাৰণ কৰে বা ফুট ধাৰণ কৰে তেতিয়াহ'লে গম পোৱা যায় যে তেওঁৰ নিশ্চয় কোনোবা এগৰাকী স্বামী আছে আৰু যিসকলৰ নেকি বিধৱা তেওঁলোকে সেই ফুটটো নলয় তেতিয়া গম পোৱা যায় যে তেওঁলোকে নিশ্চয় কিবা এটা জীৱনত হৈছে গতিকে ঠিক তেনেকুৱাকৈ যিসকল ভকত আছে এই ভকতে যেতিয়া কপালত তিলকটো ধাৰণ কৰিব তেতিয়াহ'লে গম পোৱা যায় এওঁ নিশ্চয় কাৰোবাক ধাৰণ কৰে স্বামী বৰণ কৰে গতিকে সেইকাৰণে এই যে তিলকৰ কথাটো ইয়াৰ মই ওলালোঁ কথাটো যে সেইকাৰণে কি কৰিব লাগে একান্ত হ'ব লাগে দুইকান্ত হ'ব নালাগে যেতিয়াই মন যায় তেতিয়াই পূজা সেৱা কৰি থাকিব নালাগে একান্তভাৱে সেৱা পূজা কৰিলে সেৱা ভক্তি কৰিলে নিশ্চয় ভগৱন্ত সন্তুষ্ট হ'ব কৃষ্ণ ঋণে ঢাকিলে কপথ অশব ভৈল চন্ন ও নকৰিল লোকে আৰু আমনা গমনয়ৰা ও নপৰহিয়া দি যে যেন ও তেজিলে ঐ ভাষ ও পাহৰিলে স
হব বেদ ও পথ ভৈল নাশয়রা। যেদরে আমার এটা পথত যদি সদায় আহিন জাহিন করে থাকো, অহা যাওয়া যদি করে থাকো, তাহলে কি হব সেই পথটোত হাবি বন গজি না থাকে, ক্লিয়ার হয়ে থাকিব। আর যদি সেই পথটোরে যদি এক বছরমান মানুষে অহা যাওয়া নকরে, তাহলে কি হব সেই পথটোত হাবি বনবিলাকে নধরা হয়ে গজিব আর সেইফালেদি কোনেও পার নহব। ঠিক তেনেকুৱা উদাহরণ দিছে যিসকল নেকি বিপ্র আছে, সেই বিপ্র সকলে যদি তেওঁলোকে যদি বেদ আদি অধ্যয়ন নকরে, যদি তেওঁলোকে মনৰ পৰা যদি সেই কৃষ্ণ ভাবনা কৃষ্ণ ভক্তি যদি তেওঁলোকে এৰি দিছে, তেতিয়াহ'লে নিজে বিপ্র বুলি কৈ থাকিলে কাম নহ'ব। বেদ আদি অধ্যয়ন কৰিলে বিপ্র বুলি কয়, বিপ্র বুলি কওঁতে এটা জাতিক কোৱা নাই, যিয়ে বেদ আদি অধ্যয়ন কৰে তেওঁ হ'ল বিপ্র। যিয়ে ব্ৰহ্মক জানে, ব্ৰহ্ম জানন্তি জয়সহ ব্ৰাহ্মণ, যিয়ে ব্ৰহ্মক জানে তেওঁ হ'ল ব্ৰাহ্মণ। জন্মতে সকলোৱে ক্ষুদ্র হয়, সংস্কাৰত কি হয়, সংস্কাৰত তেওঁ মানে উন্নত হয়, যদি সংস্কার নহয় তেতিয়ালৈকে তেওঁ অজাতিয়ে থাকিল, আর সংস্কার হলেহে তেওঁ অর্থাৎ শরণ ললেহে তেওঁ জাতিত হব। গতি সেইকাৰণে জাতি আৰু অজাতি সেইবিলাকেই, যিয়ে নেকি শরণ হল তেওঁলোকে জাতি, আর যিয়ে নেকি শরণ হোৱা নাই তেওঁলোকে হল অজাতি, এইটো স্পষ্ট কথা। গতি ইয়াতে কৈছে যে যেনেদৰে ৰাস্তাৰে যদি মানুহে অহা যোৱা নকৰে, তেতিয়াহ'লে ৰাস্তাটোত কি হ'ব ঘাঁহ বন গজিব আৰু সেই পথটো অনুপযুক্ত হৈ পৰিব মানুহৰ কাৰণে। ঠিক তেনেকুৱাকৈ যিসকল সাধু সন্ত মহন্তই একান্তভাৱে কৃষ্ণ চিন্তা কৰি থাকিব, কৃষ্ণ ভাৱনা কৰি থাকিব, তেওঁলোকৰ মনটো ঠিক তেনেকুৱাকৈ তেওঁৰ লগত লাগি থাকিলে স্বচ্ছ হৈ থাকিব। আৰু যদি মনটো যদি লাগি নাথাকে, তেতিয়াহ'লে সেইটো মামৰ লাগি যাব। যিমানেই ধাৰ ধকা কটাৰী নহওক কিয়, যদি নধৰায় তেতিয়াহ'লে কি হৈ যাব, তাতে মামৰে খোৱাটো খাটাং, মামৰে খাবই খাব। ঠিক তেনেকুৱা কথা আমি সেইকাৰণে এই যে ভাদ মাহতে যে আমি ভাগৱত পঢ়িব লাগে বা ভাদ মাহটোৱে আমি নাম ল'ম, কিছুমানে শাওনৰ মাহত নাম লয়, কিছুমানে কাতি মাহত নাম লয়, কিন্তু এইটো অকল নহয়। আমাৰ জীৱনত যেতিয়ালৈকে জীৱনৰ শেষ বিন্দু তেজ থাকিব, তেতিয়ালৈকে আমি কি কৰিব লাগে, ঈশ্বৰৰ গুণ ৰস গুণ গৰিমা এইবিলাক গাই থাকিব লাগে, আৰু তেতিয়াহে আমাৰ জীৱনৰ প্ৰকৃত আনন্দ উপলব্ধি কৰিব পৰা যাব। ৰাম লোকৰ সুহৃদ মেঘম হব মাধীৰ চঞ্চল বিজুলি চতাম ও তাতো নহিঠিৰ এ ৰাম যেন মহাগুণৱন্তম পুৰুষক পাই তথাপিতো বৈচাৰ বুদ্ধিৰথি ৰাম নাই। অৰ্থাৎ যিসকলে অসৎ লোকৰ ব্যক্তিসকলে কি হয়, তেওঁলোকে এক জেগাত ঠিকে থাকিব নোৱাৰে, অসৎ ভাৱনাত যি থাকে তেওঁলোকে এক জেগাত স্থিতি হৈ থাকিব নোৱাৰে। গতিকে যিসকল সৎ ভাৱনাৰ লোক তেওঁলোকেহে এক জেগাত স্থিতি হৈ তেনেকুৱাকৈ ভাগৱত কথা শুনিব পাৰিব, ঈশ্বৰৰ কথা শুনিব পাৰিব আৰু জীৱনত তেওঁ সেইখিনি ৰূপায়িত কৰিব পাৰিব। আৰু যিসকল অস্থায়ী, যিসকলৰ মনটো খুব খেলি মেলি, মনটো খুব পাতল স্থিৰ মানে নাই আৰু তেওঁৰ মনত, তেনেকুৱা লোকে সেইটো মানে বেয়া বুদ্ধিৰ লোক বুলি কৈছে শাস্ত্ৰই। হে ৰাম পঞ্চবৰ্ণে ৰচিত নিৰ্গুণ ইন্দ্ৰ ধনু অগুণৱন্ত মেঘতম প্ৰকাশ পুন এ ৰাম যেন তিনি গুণময়ম জগত যতে কম ও নির্গুণ পুরুষ তাতম প্রকাশ প্রত্যেক আকাশত যেদরে রামধেনু ওলালে আমি ইয়ার প্রায় দেখা পাম। ঠিক তদ্রূপ যদি কোনোবাজন মানুষ যদি সচাকই ভকত হয়, সচাকই যদি বৈষ্ণব হয়, তেতিয়াহলে কি হব, বাক্যত আচরণত ফুটি ওলাব,
যেনেকৈ ডালিম পকিলে নিজে নিজে ফাটি ওলায়, মানে ডালিমে নিজে নিজে দেখুৱাই দিয়ে যে তেওঁ পকিছে, ঠিক তেনেকুৱাকৈ মানুহৰ অন্তৰত যেতিয়া সৎভাৱ পকিব তেওঁ আপোনা আপুনি ফুটি ওলাব। আনক ক'ব লগা নহয়, আনক এডভেটাইজ দি ফুৰিব লগা নহয় যে এওঁ অমুক হ'ল তমুক হ'ল তেনেকুৱা ক'ব লগা নহয়, মই বোলে ভকত, মই বোলে অমুক ডাঙৰ ভকত হ'লোঁ এনেকুৱা নহয়, অমুকটো পন্থাৰ মই ভকত, অমুকটো পন্থাত গ'লেহে মই ঈশ্বৰক পাম, অমুকটো পন্থাত গ'লে নাপাওঁ, ঠিক তেনেকুৱা বস্তু নহয়। ভক্তিটো নিজা বস্তু, যে ভক্তিটো নিজৰ বস্তু, ভিতৰৰ পৰা অহা বস্তু, সেই ভক্তিটো তেনেকুৱাকৈ ল'ব লাগিব। যদি আমি বেনাৰ চাই চাই ভক্তি কৰিবলৈ, এইখন বেনাৰ আছে ইয়াতে গ'লেহে মোৰ ভক্তি হ'ব, ইয়াতে গ'লেহে কৃষ্ণক পাম, ইয়াত গ'লে নাপাওঁ, ঠিক তেনেকুৱা বস্তু নহয়। ভক্তিটো আপোনাৰ মোৰ ভিতৰৰ পৰা হ'ব লাগিব, তেতিয়া দেখা পাব যে ডালিমটো যেনেকুৱাকৈ পকি নিজে নিজে ফুটি ওলাইছে, ঠিক তেনেকুৱাকৈ সেই ব্যক্তিজন ভকত যদি হয় তেতিয়ালৈকে তেওঁৰ কথাই আচৰণে গোটেইখিনি তেওঁৰ পৰিস্ফুট হ'ব। যেনেদৰে আকাশত নিৰ্গুণ ৰামধেনু প্ৰকাশ হয়, হে ৰাম অ চন্দ্ৰজ্যোতি প্ৰকাশিত অ যিটো মেঘ গগন, অ নজ্জ্বলন্ত চন্দ্ৰ হেহি ও মেঘে হুয়া সনয় রাম, হে রাম যেন যিটো চৈতন্যে প্রকাশয় হংকার, হেহি অহংকারে ঢাকে ও জ্যোতি জীবাত্মাৰ ৰাম। আমাৰ জীৱাত্মাবিলাকৰ প্ৰত্যেকৰে জ্যোতি আছে, কিন্তু সেই জ্যোতিটো আমি ভিতৰৰ পৰা ফুটাই তুলিব লাগে। এই বাহিৰৰ পৰা মই বোলে একযোৰ ভাল কাপোৰ পিন্ধিলোঁ, মই বোলে এখন দামী গামোচা এখন লৈছোঁ, মই দামী গামোচাখন ল'লে ভকত হ'ব পাৰিম, কিবা দামী মেখেলা চাদৰযোৰ পিন্ধি গ'লেহে মই ভক্তেনী বুলি ক'ব, তেনেকুৱা কথাটো নহয়। ভকত হ'ব লাগিলে তেওঁৰ ভিতৰৰ পৰা অন্তৰ আত্মাদি যেতিয়া ফুটাই তোলা যাব, তেতিয়াহ'লে কি হ'ব, সেইটো বস্তু প্ৰকাশ পাব। কৈছে যেনেদৰে আকাশত পোহৰটো নাহিব, সূৰ্য চন্দ্ৰই পোহৰ দিব নোৱাৰিব কেতিয়া, যেতিয়া নেকি মেঘবিলাকে আগুৰি থাকে, মেঘে যেতিয়া আগুৰি থাকিব তেতিয়াহ'লে প্ৰকাশ নহয়। আজি যেনেকুৱাকৈ এতিয়া মেঘে আগুৰি আছে, আজি এতিয়া ৰ'দ পৰা নাই, যদি আকৌ ৰাতি যদি ডাৱৰীয়া বতৰ হৈ যায় তেতিয়াহ'লে আমি চন্দ্ৰৰ পোহৰ দেখা নাপাম। ঠিক তেনেকুৱা আমাৰ অন্তৰখনত যদি ক'লা ক'লা বস্তুবিলাক যদি ৰাখি থৈ দিওঁ, আনৰ প্ৰতি বেয়া ভাৱ, আনৰ প্ৰতি হিংসা, আনক ঠাট্টা কৰা এইবিলাক ভাৱ যদি আমাৰ ভিতৰত থাকে, তেতিয়াহ'লে আমাৰ ভিতৰৰ যিটো অৰিজিন বস্তুটো সেইটো ফুটি নোলাব। গতিকে সেইকাৰণে যিমান পাৰি আমি ভিতৰৰ পৰা চাফা হ'বৰ কাৰণে যত্ন কৰিব লাগে, আৰু ভিতৰৰ পৰা চাফা হোৱাৰ এইটোৱে হ'ল ক্লাছ, এইখনেই হ'ল একমাত্ৰ ইউনিভাৰ্চিটি য'ত কি হয় ভাগৱত কথা চলি আছে, আৰু একমাত্ৰ অনুষ্ঠান ভাগৱত অনুষ্ঠানতহে এইখিনি কথা আলোচনা হয়, বাকী কোনো ইউনিভাৰ্চিটিত এনেকুৱাকৈ কথা আলোচনা নহয়। সেইকাৰণে এদিনাখনে মই আৰু এটা কথা কৈছিলোঁ, ফেচবুকতো দিছিলোঁ এই কথাটো, যে কি হয় কিছুমানে অকণমান বিজ্ঞান জানে কি কৰে, যে ভগৱান নাই ভগৱান নাই বুলি কয়। বিজ্ঞানৰ শিক্ষকো যদি হয়, সাধাৰণ অকণমান বিজ্ঞান জানিবহে লাগে তেতিয়াহ'লে, একদম সকলোবিলাকৰ নহয় কিছুমানৰ, বেছিভাগৰ আৰু এটা মনত অহংকাৰ বোলে আমি বিজ্ঞানৰ শিক্ষক, আমি বিজ্ঞানৰ ছাত্ৰ, যে এই যে সত্ৰত আহিছে মানুহবিলাক, নামঘৰত আহিছে, এইবিলাক যেনিবা একো নাজানে, আমাকতো মূৰ্খ বুলিয়েই গণ্য কৰে। কিন্তু আপোনালোকে হয়তো গম পাইছে, বাতৰি দেখা পাইছে, ইছৰোৰ যিজন আমাৰ মুৰব্বী আছে, ভাৰতৰ পৰা যি চন্দ্ৰযান পঠাই দিলে চন্দ্ৰৰ দক্ষিণ দিশত, তাৰে যিজন প্ৰধান আছে সোমনাথ বুলি বেলে, সেই সোমনাথ বোলাজনে কি কৰে, তেওঁ মন্দিৰত গৈ তেওঁ পূজা সেৱা কৰিছে, আৰু মন্দিৰত গৈ পূজা সেৱা কৰাৰ কাৰণে চন্দ্ৰযান পঠোৱাৰ আগে আগে তেতিয়া তেওঁ কি কৰিছিল, ভাৰতৰ মানুহ বহু যথেষ্ট জনা বুজা মানুহে কি কৰিছিল, ঠাট্টা কৰিছিল, কিন্তু এতিয়া কি হৈ গ'ল, ঈশ্বৰৰ আশীৰ্বাদত আমাৰ চন্দ্ৰযানে কি কৰিলে, দক্ষিণ দিশত, চন্দ্ৰৰ দক্ষিণ দিশত পদাৰ্পণ কৰিব পাৰিছে, আৰু লগতে তাতে অসংখ্য বস্তু আৱিষ্কাৰ কৰিছে, অক্সিজেন আৱিষ্কাৰ কৰিছে, আগতে কোনেও এনেকুৱা গম পোৱা নাছিল, তাতে যে জিংক আছে, বিভিন্ন প্ৰকাৰৰ মানুহৰ বসতিৰ কাৰণে উপযুক্ত বিভিন্ন বস্তু আছে, এইটো তাতে গম পাইছে।
এতিয়া অহাকালিলৈ পঠোৱাৰ কথা আজি এক তাৰিখ দুই তাৰিখে আদিত্য এল ওৱান বুলি পেলাই এখন পঠোৱাৰ কথা তাৰ কাৰণেও তেওঁলোকে ঈশ্বৰৰ ওচৰত আৰাধনা কৰি আছে কিন্তু আমাৰ আকৌ কিছুমান অকণমান জনা বুজা হোৱাৰ লগে লগে কি কৰে এতিয়া যুৱক যুৱতী বহুত কম ইয়াতে তেওঁলোক থাকিব লাগিছিল ইয়াতে আচলতে ভাগৱত শুনিব লাগে উদীয়মান যুৱক যুৱতীবিলাকে বেছিকৈ শুনিব লাগে কাৰণ তেতিয়াহে তেওঁলোকে এইটো কৰ্মক্ষেত্ৰত তেওঁলোকে আগুৱাই যাব পাৰে বাকীবিলাকেতো শুনিব কিন্তু উদীয়মানবিলাকে শুনিলে বেছি ভাল হয় গতিকে এই কথাখিনি ক'ত পাব যেতিয়া নেকি নামঘৰত আহিব সত্ৰত আহিব তেতিয়াহে কি পাব এই কথাবিলাকৰ সৎ আলোচনাবিলাক হ'ব আৰু যিবিলাকে নেকি ইয়াতে নাহে তেওঁলোকে এই কথাবিলাক ক'লেও হয়তো বুজি নাপাব আৰু ক'লেও হয়তো তেওঁলোকে এই কথাখিনি অনুভৱ কৰি ল'ব নোৱাৰিব যাৰ কাৰণে তেওঁলোকে ঠাট্টা কৰাৰ মানুহৰ সংখ্যাটোৱে সৰহ আৰু ইয়াতে যদি আহোঁ আমি তেতিয়াহ'লে আকৌ হাঁহিব বোলে এহ গোটেই ভকতকেইটা ওলাল ভক্তিনীকেইটা ওলাল বহুত জনা হ'ব এওঁলোকে স্বৰ্গ পাক এনেকুৱাকৈ ঠাট্টা কৰা মানুহৰো অভাৱ নাই কিন্তু আমাক এটা কথা কৈছে মহাপুৰুষে কৈছে কীৰ্তন ঘোষাত যে বাকী ঈশ্বৰক নিন্দা কৰিলে তেওঁ সহ্য কৰে কিন্তু যদি কোনো পাপীয়ে যদি ভক্তক নিন্দা কৰিছে ভকতক যদি ঠাট্টা কৰিছে ভকতক যদি ক'লা বগা উখচাপৰ বাচি আছে তেতিয়াহ'লে সেইজন কিন্তু ৰক্ষা নাই বুলি কৈছে সেইজনৰ ৰক্ষা নাই ঈশ্বৰক যদি কোনোবাই বেয়া পায় তেতিয়াহ'লে তেওঁৰো ৰক্ষা আছে কিন্তু যদি কোনোবাই ভকতক যদি ভাগৱত শুনিব আহোঁতে যদি বাটতে ঠাট্টা কৰিছে যদি কোনোবাই ভকতক তাৎশিল কৰে নিন্দা কৰে তেতিয়াহ'লে সেই দুৰ্গতি তেওঁ পাবই তেওঁৰ ৰক্ষা নাই গতিকে সেইকাৰণে যে আমাৰ ভিতৰত যিবিলাক নেকি বস্তু আছে আমাৰ ভিতৰত যিবিলাক ভাল ভাল বস্তু আছে এইবিলাক প্ৰকাশ হ'বৰ কাৰণে কি কৰিব লাগিব আমি ভাগৱত কথা শুনিব লাগিব তেতিয়াহে আমাৰ সেইবিলাক বস্তু প্ৰকাশ পাব আৰু নহ'লে কিন্তু আমাৰ সেইবিলাক প্ৰকাশ নাপাব কৈছে সেই অহংকাৰে ঢাকে জ্যোতি জীৱাত্মাৰ আৰু সেই অহংকাৰবিলাক যদি আমি ভিতৰত যদি ৰাখি থৈ দিওঁ আনৰ প্ৰতি বেয়া ভাৱ এইবিলাকে কি কৰিব আমাৰ জীৱ আত্মাৰ জ্যোতিবিলাক কি কৰিব ম্লান কৰি থৈ দিব কোনোবাই কিবা ক'লে ভালনে বাপ আপোনাৰ খবৰ ভালনে হয় দিয়ক আছোঁ আৰু কিবাকে মনটো একদম সেমেকা আৰু তেওঁৰ কিন্তু তেওঁৰ টকা পইচাৰো বহুত আছে চাবচোন বহুত টকা পইচা থকা মানুহ আছে কিন্তু তেওঁলোকক যদি ভালনে বুলি সোধা যায় বোলে হয় দিয়ক আছোঁ আৰু কিবাকে কিন্তু যদি এজন প্ৰকৃত ভকতক যদি সোধা যায় বোলে বাপ আপোনাৰ ভালনে হয় দিয়ক ৰাখিছে ঈশ্বৰে ঠিকে আছোঁ হয় এইটো গতিকে এইটো তেওঁ ক'ৰ পৰা পালে এই শক্তিটো এনাৰ্জিটো ক'ৰ পৰা পালে এইটো তেওঁ প্ৰভু ভগৱন্তক ভক্তি কৰি থকাৰ কাৰণে তেওঁ সেই এনাৰ্জিটো পালে যাৰ কাৰণে তেওঁৰ জীৱনত যিয়েই নাহক সেই যে পৰ্বতখনৰ কথা ক'লে যিমান বৰষুণ দিলেও অলৰ ওচৰ হৈ থাকিব ঠিক তেনেকুৱা পৰ্বতখনৰ দৰে সেইজন ভকতেও কৈ দিয়ে বোলে হয় বাপ আছোঁ ভালেই আছোঁ ঈশ্বৰৰ আশীৰ্বাদত বুলি কৈ দিয়ে হে ৰাম মেঘৰ সম্বাদে মিলয় ঐ আনন্দ প্ৰচুৰাম উচালি কৰি নাচ আখি অনেক ময়ূৰয়ৰা ও যেন গৃহবাসী দুখে ও পৰমতা পিত ও হৰি ভকতক পাইলে শান্ত হৈচিত যেনেদৰে বাৰিষা মেঘে মাতিলে কি কৰে মৌৰাবিলাকে বোলে কি কৰে মানে চালি ধৰে আমিতো বাৰু মৰা দেখা নাই মৰা চৰাই আমি ডাইৰেক্ট দেখা নাই বাৰু কিন্তু ইয়াতে ভাগৱতত কোৱা মতে আৰু দেখাবিলাকেও কয় যেতিয়া নেকি বৰষুণ আহিব ধৰে তেতিয়া মৰাই চালি ধৰে গতিকে ঠিক তেনেকুৱাকৈ আমাক এটা উদাহৰণ দিছে ইয়াতে যেন গৃহবাসী দুখে পৰম তাপিত যিসকল পৰম তাপিত গৃহবাসী আছে যিসকলে ঘৰত থাকি কি কৰি আছে ভক্তি কৰি আছে কিন্তু তেওঁৰ অন্তৰত বহুত দুখ বেদনা সেই দুখ বেদনাবিলাক কেতিয়া নোহোৱা হয় বুলি কৈছে হৰি ভকতকো পাইলে শান্ত হৈছিল যদি কেতিয়াবা সৌভাগ্যৰ বলত যদি কেতিয়াবা হৰি ভকতক লগ পায় তেতিয়াহ'লে তেওঁৰো অন্তৰখন শুদ্ধ হৈ যায় সেইকাৰণে নামঘোষাত কি কৈছে এই কৰ্ণৱতে ভকতৰ হিয়াত প্ৰৱেশী হৰিম অ দুৰ্বাসনা হৰে সমস্তয়ং অ জল ৰজতে কমল যেহেন শৰত কালে অ স্বভাৱতে নিৰ্মল কৰ্ণৱতে ভকতৰ হিয়াত প্ৰৱেশী হৰি দুৰ্বাসনা হৰে সমস্ত
जी मानुहर जी भकतर कानेर जदि एबार कृष्ण नाम कृष्ण भक्ति कृष्ण रस एबिलाक जदि एबार जदि तेर कानत हुमाल तेते होले तेव आनंद पाबो एखिनि कथा चिर सत्य कथा मानु मात्रे कृष्ण कथा शुनि आनंद पाए मानुटो बादे पशु पक्षीयो कृष्ण कथा शुनि आनंद पाए एई सत्रर आखे पाखे जिबिलाक गछ गछनि आछे इयात थका पोक परुवा प्रतिटो जीव जंतुए आनंद पाए ताते आमी आको भारत भूमि जन्मग्रहण करी कलि जुगत जन्मग्रहण करी मनुष्य शरीर लाभ करिछो आमार तो आरु सौभाग्य कारण महापुरुषे कि कहि थ गैछे जे हरिर सेवार योग्य केवल मनुष्य तनु जानी फुरा हरि गुण गाय गए सेकारणे आमार कानेरे जेतिया हरि हियात प्रवेश करे तेतिया कि होय जाय दुर्वासना हरे समस्तय आमार जिबिलाक नेकि दुर्वासना बेया बासना आछे बेया भाव बेया चरित्र जदि किबा आछे तेतिया होले लाहे लाहे एखिनि नोआ होय जाब जेनेदरे कोनोबाय एलपी स्कूलर पड़ा गई गए कि एकदिन शिक्षक है कोनोबा इंजीनियर है कोनोबा डॉक्टर है कोनोबा प्रोफेसर है ठीक तेनेका इयार पड़ा एक भागवत अनुष्ठान तो जे आयोजन करा हुए से प्रत्येक बारे जे शुना मते तो बहुत बसरे हल बीस बसर माने हल नेकि आपनालोकर बाईस बसर गतिके एला बेसा हुआ ना आपनालोकर बाईस बसर बयस एक अंचल किमान डेभलप हैछे आरु एक अंचल आपनालोके एजे भागवत रस पार कारण एनेदरे बारे बारे जे आयोजन करिछे जे आपनालोकर दरे साधु सन्त वैष्णवसकलक आमि जे आजि देखिबले पाइछो तार कारणे आमार नथय आनन्दित जे आजि जीवनत प्रथम बारर कारणे भगवन्त पुरुषे एनेकुवा एटा सौभाग्य मिलाइछे जे आपनालोकर दरे सन्त महन्तसकल परम वैष्णव आई मातृसकलक कि करिब पाइछो आमि सचक्षे दर्शन करिब पाइछो गतिके आपनालोक प्रति प्रत्येकर सीजनत एबार प्रणाम जनाइछो कृष्ण गतिके एतिया कथा हल जि मानुहे भागवतर कथा शुने ভাগৱতৰ কথা শুনিলে তেওঁ কি পাব জীৱনত আনন্দ পাব ভাগৱতৰ কথা যিয়ে শুনে তেওঁ জীৱনত আনন্দ পাব আৰু মৰিলেও সদগতি পাব যি মানুহে জীয়াই থাকোঁতে আনন্দ নাপায় সেই মানুহে মৰিলেও সদগতি নাপায় আমি জীয়াই থাকোঁতে আনন্দত থাকিবৰ কাৰণে চেষ্টা কৰিব লাগে জীয়াই থাকোঁতে আমি আনন্দ ল'ব লাগে হে প্ৰভু তুমি মোক যিখিনি দিছা এখিনি বহুত দিছা প্ৰভু মোৰ যোগ্যতাতকৈ তুমি মোক বহুতখিনি দিছা এই বুলি কি কৰিব লাগে প্ৰভু ভগৱন্তৰ ওচৰত আমি প্ৰাৰ্থনা কৰিব লাগে কিন্তু আমাৰ লিষ্টখন কি প্ৰভু ভগৱন্তৰ ওচৰত বোলে প্ৰভু আপুনি মোক এটো দিয়া নাই সেইটো দিয়া নাই বোলে লিষ্টখন বহুত দীঘল বোলে মোৰ এটো নাই সেইটো নাই কি হ'ব কি নহ'ব মোৰ জীৱনত এনেকুৱা মানে সমস্যাৰ উপৰি সমস্যা কি হ'ব প্ৰভু কিন্তু যিসকলে এতিয়া হস্পিটেলত আছে এই যে তেওঁলোকে কি কৰিব লাগিছে উশাহ লৈ থাকিব লগা হৈছে কেনেকৈ কষ্ট কৰি পেলাই একদম নাকত পাইপ ভৰাই দিছে হ্যাঁ খাব নোৱাৰে কিছুমানেতো তাতে মাটি বেছি পেলাই তাতে অক্সিজেন লৈ আছে কিন্তু আমিতো সেইখিনি হোৱা নাই আমি এতিয়া অক্সিজেন ফ্ৰীতে লৈ থাকিব পাৰিছোঁ এতিয়া কিছুমানে হয়তো ভাবিব পাৰে বোলে অক্সিজেন লোৱাটো কিবা ডাঙৰ কথা হ'লনে বহুত ডাঙৰ কথা আমি যে বিনা পইচাৰত যে অক্সিজেনখিনি পাই আছোঁ এই যে বায়ুবিলাক যে আমি উশাহ নিশাহ লৈ আছোঁ এইটো আমাৰ কাৰণে বহুত ভাগ্যৰ কথা কাৰণ যদি ল'ব নোৱাৰিলোঁ হয় এতিয়া আমি এনেকৈ বহি থাকিব পৰা সম্ভৱ নহ'লহেঁতেন গতিকে এইটো কাৰ কৃপা প্ৰভু ভগৱন্তৰ কৃপা সেইকাৰণে আমি জীৱনৰ প্ৰত্যেকটো বস্তু আমি সূক্ষ্ম সূক্ষ্ম বস্তুবিলাকক লৈয়ে আমি সুখী হৈ থাকিব লাগে সুখীটো জীৱনত কোনো মানুহে 100% সুখী নহয় আপোনালোকে লক্ষ্য কৰিব জীৱনত যিমানেই মানুহ লগ নাপাওক কিয় যিমানেই ডাঙৰ তেওঁ বিল্ডিঙত নাথাকক কিয় যিমানেই ডাঙৰ তেওঁ কিবা নকৰক কিয় আনকি লংকাৰ ৰাৱণৰো তেওঁৰ সুখ নাই কোনৰ লংকা তেওঁৰ তথাপিও তেওঁৰ সুখ নাই গতিকে কাৰোৰ জীৱনত সুখ নাই দুখটো আছে গতিকে সেইকাৰণে এই কোনোবাই বোলে এটা ঘৰ বান্ধিলে তেওঁক লৈ চাই পেলাই আমি ইমান কিবা কৰি লাভ নাই মোৰ ঘামাই লাভ নাই আমাৰ জীৱনত যিখিনি দিছে প্ৰভু ভগৱন্তই কৃপা কৰি আমি সেইখিনিতে কি থাকিব লাগে সন্তুষ্ট থাকিব লাগে সন্তোষম পৰম সুখম যিবিলাক মানুহে সন্তোষ হৈ থাকিব পাৰে সেই মানুহে জীৱনত সুখ অনুভৱ কৰিব পাৰে আৰু অসন্তোষীয়া মানুহৰ মনত কেতিয়াও জীৱনত সুখ নাই গতিকে সেইকাৰণে আমি এই ভাগৱত অনুষ্ঠানত আহি পেলাই কি কৰিব লাগে একান্ত মানে এই কথাবিলাক শুনিব লাগে আৰু শুনি শুনি মই নিজকে প্ৰশ্ন কৰিব লাগে এইবিলাক কথা যে শুনি আছোঁ এইবিলাক কথা শুনিনো মোৰ আনন্দ লাগিছেনে নাই আৰু মই বহি থকা সময়খিনি অন্তত শান্তি পাইছোনে নাই এই যে ইমান দিনৰ পৰা যে ভাগৱত শুনি আছোঁ এই যে শুনি থাকি মই কিবা অকণমান বস্তু ল'ব পাৰিছোনে নাই এই যদি এইখিনি বস্তু যদি সঁচাকৈ আহিছে তেতিয়াহ'লে আপোনালোকক নিশ্চয় গম পাব আমি নিশ্চয় গম পাব লাগে যে সেইটো প্ৰভু ভগৱন্তই কৃপা কৰিছে আৰু জীৱনত অনেকখিনি প্ৰাপ্ত হ'ব প্ৰভু ভগৱন্তই ভক্তি দিশত আপোনাক আমাক প্ৰতিপতিককে লৈ যাব কিন্তু যদি ভাগৱতৰ কথা এইবিলাক শুনি শুনি কিবা এনেই শুনি থকাৰ নিচিনা লাগিছে আহিব লাগে আহিছোঁ যাব লাগে গৈছোঁ এনেই বহি থাকিব লাগে বহি আছোঁ
কারবার বাধ্যত পড়ি যেনিবা আহিছো এই বুলি বেলে যদি হয় তেতিয়া হলে কি হব কিন্তু এইবিলাক বস্তু তেওঁ নিশ্চয় কর্মত কিবা বিকৃতি আছে যার কারণে তেওঁ তেনেকুৱা পাই আছে অর্থাৎ যি মানুহ মাত্রে কি পাব তেওঁ ভাগবত শুনি আনন্দ পাব আৰু জিয়াই থাকোঁতে শান্তি পাব কিন্তু যি মানুহে ভাগবত শুনি আনন্দ নাপায় বহি থকা সময়খিনি অন্তত সুখ যদি নাপায় তেতিয়ালৈকে মৰাৰ পিছতো তেওঁ সেইখিনি সদগতি নাপাব সেইকাৰণে ইয়াতে সেইকাৰণে ক'লে যেন গৃহবাসী দুখে পৰম তাপিত যেনেকুৱাকৈ আমাৰ গৃহত গৃহবাসীসকল পৰম তাপিত হৈ থাকে বিভিন্ন সংসাৰৰ মায়াৰ জালত বিভিন্ন বস্তু কিবা যোগাৰ কৰি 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 ভাগৰ লাগি যায় সেই তাপিত লোকসকলক যেতিয়া নেকি হৰি ভকতে পাই যায় তেতিয়া তেওঁৰ মনটো বোলে ভাল লাগে ভকতে ভকতক পাই ভাল লাগে আৰু যাবৰে বোলে খালক পাই ভাল লাগে হয়নে বাৰু ভকতে পাই ভকতক যাবৰে পাই খালক গতিকে যদি কোনোবা ভকত হয় সেই ভকতজনৰ গৃহত যদি আৰু এজন ভকত গৈছে বোলে কৃষ্ণ বাপ বুলি পেলাই যদি কয় তেতিয়াহ'লে সেই ভকতজনৰ বহুত ভাল লাগিব হয়নে বহুত ভাল লাগিব অহ আমাৰ ঘৰত ভকত পদাৰ্পণ কৰিছে খুব ভাল লাগে এই লগে তেওঁ অকণমান মোচা কাচা কৰিবলৈ কি কৰিব দে একাধ্যা পাঠকে চাওঁ নহ'লে অকণমান দুটা কৃষ্ণ কথাকে কওঁ আকৌ কিছুমানৰ আকৌ এনেকুৱা আনন্দ লাগে যদি কোনোবা মদাহী ঘৰত যদি মদাহী যায় খুব আনন্দ পায় তেওঁলোকে চাবচোন বাৰু খুব আনন্দ পায় বাহ মোৰ লগটো পাই গ'লোঁ আৰু যদি কোনোবা জোৰো ঘৰত জোৰো যায় খুব আনন্দ পায় অহ মোৰ লগটো পাই গ'লোঁ কিন্তু ভাঙৰিৰ ঘৰত ভাঙৰি যদি যায় তেতিয়াও খুব আনন্দ পায় মোৰ লগটো পাই গ'লোঁ বুলি পেলাই কিন্তু তাৰ বেটিৰেকে যদি বেলেগটো যায় তেতিয়া কিন্তু ভাল নাপায় কিন্তু এজন ভকতে যদি মদাহী এজন তেওঁৰ ঘৰত আহে তেতিয়া কিন্তু সেই ভকতজনে ভাল নাপায় কিন্তু সেই ভকতজনৰ ঘৰত যদি এজন ভকত যদি পদাৰ্পণ কৰে তেতিয়াহ'লে সেই ভকতজনৰো গৃহ ধন্য হয় যে ভকত গংগা বুলি কৈছে ভকত অহা মানে কি হয় সেইখিনিত গংগা গয়া কাশী বৃন্দাবন সকলো একলগে জমা লাগি যায় এই যে এইখন সত্ৰ ইয়াতেই কি হৈ আছে এইভাগ সত্ৰতেই গংগা গয়া কাশী বৃন্দাবন গোটেইবিলাক আহি ইয়াতেই উপস্থিত হৈ আছে সেইকাৰণে এই ঠাইত যিয়ে স্নান কৰিব পাৰিলে তেওঁৰ দৰে ভাগ্যৱন্ত আৰু কোনো অতি ভাগ্য থকা হ'লে থকাসকলেহে এই স্থানত আহি ভাগৱত গংগাত স্নান কৰিব পাৰে আমিতো গংগাত গা ধুলে দেহৰ মলিহে গুচিব কিন্তু অন্তৰৰ মলি নুগুচে গংগাত গা ধুলে দেহৰ মলি গুচিব অন্তৰৰ মলি নুগুচে ভাগৱত গংগাত যদি গা ধোৱা যায় দেহৰ মলিটো গুচিব অন্তৰৰ মলিও গুচিব সেইটো কৈছে ভাগৱতৰ দৰ্শন সেইটো যে তুমি যিমানেই নোযোৱা কিয় কাশী যোৱা বৃন্দাবন যোৱা গয়া যোৱা হৰিদ্বাৰ যোৱা য'তেই নোযোৱা কিয় ত'তেই গৈ কি কৰিব লাগিব কৃষ্ণ কৃষ্ণ বুলিয়েই ক'ব লাগিব তাৰ বাহিৰে আৰু বেলেগ ৰক্ষা নাই তুমি যিমানেই যাগ যজ্ঞ নকৰা কিয় যিমানেই পূজা পাতল নকৰা কিয় যিমানেই অগ্নিত আহুতি নকৰা কিয় তুমি কিন্তু শেষত গীতাপাঠ কৰিব লাগিবই লাগিব সেইকাৰণে বামুণবিলাকে কি কৰে পূজা পাতল হৈ থাকিলে আকৌ কয় এজনক এই গীতা পঢ়িব দিবাচোন বুলি কয় অৰ্থাৎ গীতা পঢ়িলেহে সেই পূজাখন সাৰ্থক হয় আৰু নপঢ়িলে কিন্তু সেই পূজাৰো সাৰ্থক নহয় যদি গীতা চালেই যদি সাৰ্থক হয় যদি আমি ইয়াতে থাকি কৃষ্ণ নাম ল'লেই যদি সকলোবিলাক হয় আমিনো মিছাতে কষ্ট কৰোঁ কিয় অঁ এইটো কথা যদি কাৰোবাৰ মন আছে যাব পাৰে যদি কাৰোবাৰ মন আছে যাব পাৰে কিন্তু এইটো নহয় কিছুমান এনেকুৱা মানুহ আছে আকৌ যিবিলাকে নেকি ভাবি থাকে মই নগ'লে কিবা মোৰ কিবা পাপ লাগিব নেকি মই বিৰাট পাপী নেকি মোক কিছুমানে আকৌ তাৰ পৰা গৈ আহি বিৰাট বিৰাট ওস্তাদি কৰি থাকে বোলে মই একে কাশী গয়া বৃন্দাবন ঘূৰিলোঁ গোটেই ভাৰত ভ্ৰমণ কৰিলোঁ মোৰ আৰু জীৱনত আৰু একো কৰিব লগা নাই তেনেকুৱা যদি ভাবি থাকে তেতিয়াহ'লে এইটো মুখৰ চগত বাস কৰি থকা হ'ব গতিকে আমি কাশী গয়া বৃন্দাবন যাব লাগে নোযোৱা নহয় কিন্তু নগ'লেও হয় ভগৱন্ত পুৰুষে উদ্ধৱৰ আগত কৈছে উদ্ধৱ সখীয়া হে বান্ধৱ সখী ও চলি যাৱা বদৰিকা লাগিয়া আৰু যে উদ্ধৱৰ আগত কৈছিল যে হে উদ্ধৱ হে মোৰ পৰম বান্ধৱ তুমি বদৰিকালৈ গুচি যোৱা কিয় ও লয়া যাৱাম দুপাতি কৰম লয়া যাৱাম অ দুপাতি কৰম অ মোৰ গুণ কৰিবা কীৰ্তন হে বান ধৱ সখী ও চলি যাৱা বদৰিকা লাগিয়া আৰু হে মোৰ প্ৰাণৰ বান্ধৱ হে মোৰ প্ৰাণৰ সখী তুমি কি কৰা ইয়াত আৰু থাকিব নালাগে তুমি বদৰিকালৈ গুচি যোৱা উদ্ধৱে কান্দি থাকে বাগৰি বাগৰি আৰু উদ্ধৱক কি কৰিছে প্ৰভু ভগৱন্তই
অবশেষত উপায় নাপায় নিজৰ খৰম জোৰকে কি কৰিছে দি পঠাইছে যে তুমি কি কৰা মোৰ খৰম জোৰকে লৈ গৈ তুমি কি কৰা মোৰ গুণজক লীলা এবৰ সমাজত প্ৰচাৰ কৰি থাকিবা বুলি কৈছে গতিকে সেইকাৰণে জীয়াই থকা দিনকেইটাত আমি সেইকাৰণে আনৰ প্ৰতি অসৎ চিন্তা আনৰ প্ৰতি অসৎ ভাৱনা এইবিলাক কৰি যাব নালাগে আমি ভিতৰৰ পৰা যাতে প্ৰকৃত মানুহজন হৈ আমি যাতে ভকত কৰিব হ'ব পাৰোঁ ভকতৰ দিশত যাতে আমি গতি কৰিব পাৰোঁ হে ৰাম অ যেনই উপবাসে দেহা অ আছিল কি নাই হে ৰাম হৈ মহাপুষ্টয়াকে অ ভুঞ্জিবা ক পাই ৰাম যেনেকুৱাকৈ বহুদিনৰ পৰা খাব পোৱা নাই কিছুমান যদি সাধু সন্যাসী যোগে যদি কেতিয়াবা তেওঁ খাব পায় তেতিয়াহ'লে কি লাগে তেওঁৰ অন্তৰত পৰম শান্তি পায় তৃপ্তি পায় যদি বহুদিন তেওঁ ধ্যান কৰি আছে আগৰ ঋষিমুনিবিলাকে গছৰ পাত খায় বায়ু সেৱন কৰি তেনেকুৱাকৈ ধ্যান কৰি আছিলে থাকি থাকি যেতিয়া নেকি ব্ৰতৰ শেষত অকণমান অন্ন জল এনেকুৱাকৈ খাব পাৰে তেতিয়াহ'লে তেওঁৰ মনত যেনেদৰে শান্তি লাগে কৈছে হুৱৈ মহাপুষ্ট আশী ভুঞ্জি বাক পায় যেনেদৰে তেওঁ সেই পুষ্টিকৰ বস্তুটো পোৱাৰ পিছত তেওঁ যেনেকুৱাকৈ মনত শান্তি পায় ঠিক তেনেকুৱাকৈ ভকতে যেতিয়া নেকি কৃষ্ণ নাম পায় কৃষ্ণৰ শব্দ শুনিব পায় তেতিয়াহ'লে ভকতে এনেই আনন্দ লাগিব এনেই ভাল লাগিব আৰু তেতিয়া কি হ'ব তেওঁ আন বস্তুলৈ কৃষ্ণ বস্তুৰ পৰা আন বস্তুলৈ তেওঁ আৰু গতি নকৰে কেৱল কৃষ্ণতে মন প্ৰাণ সমস্ত অৰ্পণ কৰি চলি থাকিব পাৰিব হে ৰাম কণ্টকে যুগুত সৰু বৰ ৰাম তীৰত ও তাতে বঞ্চই তথা পিছকোৱা পক্ষী যত ও যেন গৃহ বাস ঘূৰম অ দুখময় জানি ও তথা পিনে ৰয় তাক ও দুৰাশয় প্ৰাণী ৰাম যেনেকুৱাকৈ কিছুমান চকুৱা পক্ষীবিলাক ক'ত থাকে সাগৰৰ তীৰত নদীৰ গালে গালে বাস কৰে তাতেই বাহ সাজে তাতেই তাতেই ডিমা পাৰে তাতেই পোৱালি যোগায় ঠিক তেনেকুৱাকৈ তেওঁলোকৰ কিন্তু জীৱনৰ ভৰসা নাই কেতিয়াবা চিকাৰীয়ে পায় ঠিক তেনেকুৱাকৈ আমাৰো জীৱনবিলাক কি আমিও এই সংসাৰ ক্ষেত্ৰখনত আমি তেনেকুৱাকৈ আছোঁ কোনদিনা বা কি হৈ যায় আমি কোনেও ক'ব নোৱাৰোঁ কোনেও গেৰাণ্টি দিব নোৱাৰোঁ আজি হাঁহি আছোঁ ক'বওতো নোৱাৰোঁ কালি বা কি আছে হাই শুনিছে নহয় জুবিনৰ গীত এটা গতিকে আজি আমি হাঁহি আছোঁ কালি বা কি আছে আমি কোনেও ক'ব নোৱাৰোঁ এই কোনে ধৰি ৰাখিব এই পাৰিব মনায় এনোৱা মানৱী এনোৱা মানৱী জনমহে পকাই থাকি যাব কেঁচাই সৰি যাব এনোৱা মানৱী এনোৱা মানৱী জনমহে অ পকাই থাকি যাব অ চুলি পকা বুঢ়াজনো হয়তো থাকি যাব পাৰে কিন্তু দুখমুখীয়া ডেকাজন হয়তো হঠাতে ঢুকাই থাকিব পাৰে এনেকুৱা বহুত উদাহৰণ হৈয়ে আছে এতিয়া গতিকে সেইকাৰণে আমি কোনেও গেৰাণ্টি দিব নোৱাৰোঁ বোলে আমি থাকিম আমি বোলে ডেকা আছোঁ আমি দম্ভালি মাৰি থাকিম আমি যে ভকতি কৰিব পাৰিম আমি ভক্তি পিছত কৰিম এতিয়া আমি অকণমান এনজয় কৰি লওঁ এই এনজয়টো কিন্তু নহ'ব এনজয় কৰি আছে কোনে পশু পক্ষীবিলাকে বেছি কৰি আছে এনজয়বিলাক আমি যিবিলাক এনজয় বুলি ভাবি থাকোঁ ৰোমাঞ্চ বুলি ভাবি থাকোঁ আমাতকৈ বেছি এনজয় কৰি আছে পশু পক্ষীবিলাকে গতিকে সেইকাৰণে আমি কি কৰিব লাগে মনুষ্য হৰিৰ পৰাই আমি হৰিক ভজিব লাগে বাকী এনজয়বিলাক পশু পক্ষীয়ে কৰিছে আজি গাহৰিক যিমানে খুৱায় সিমানে খায় খাই কি বিন্দাছ হৈ আছে কোনো খবৰে নকয় দুনিয়াৰ কথা একো নাই আৰু বিন্দাছ হৈ আছে আৰু কিন্তু মানুহে কি মানুহেই একমাত্ৰ প্ৰাণী যিমান কৰিলেও খাবৰ কাৰণে লাষ্টত যায় নুকুলায় কিন্তু বাকী পশু পক্ষীবিলাকক চাব সিহঁতে মানে একো নকৰে কিন্তু খায়ে আছে আৰু তেওঁ লঘন নপৰাকৈ খায়ে আছে আৰু কিন্তু মানুহৰ মানে লাগে আৰু লাগে লাগে আৰু লাগে কিন্তু নুকুলায় সেইকাৰণে এইখন হ'ল মায়াৰ জগত
ঈশ্বৰৰ মায়াত আমি কি হৈ আছো, ইয়াতে বন্দী হৈ আছো। সেইকাৰণে আমি সেই দৃষ্টি খোল নোখোৱাৰ কাৰণত আমি তেনেকুৱাকৈ মোৰ ঘৰ মোৰ মাটি এনেকুৱাকৈ আমি কি কৰি আছোঁ, মোৰ বুলি কৈ আছোঁ। গতিকে সেইকাৰণে আমাক নামঘোষাত কি কৈছে যে হৰিৰ সেৱাৰ যোগ্য এৰাম বিষয় সম্বন্ধ সুখ সমস্ত জুনিতে পাই অ হৰি সেৱা এ কথানে নাই অ হৰিৰ সেৱাৰ যোগ্য কেৱল মনুষ্য তন অ জানি ফুৰা হৰি গুণ গায়ে অ বিষয় সম্বন্ধ হোক সমস্ত জুনিত পাই বোলে। যিমানবিলাক জুনি আছে যিমানবিলাক জীৱ আছে সকলোবিলাকৰ ভিতৰত আমি বিষয় সম্বন্ধীয় সুখবিলাক আমি তাতে পাই থাকিম, কিন্তু হৰি সেৱা কিন্তু একো থানতে নাই। এই যে আমি সত্ৰপাতি এনেদৰে যে আমি 22 বছৰে যে ভাগৱত অনুষ্ঠান কৰি আছোঁ, এনেকুৱা অনুষ্ঠান কিন্তু বাকী পশু পক্ষীবিলাকে কৰি থাকিব নোৱাৰে। তেওঁলোকৰ একগোট হৈ থাকিবও এটা ভয় লাগে, জানোবা কোনোবাই মাৰিয়ে পেলায়, জানোবা কোনোবাই গুলটি মাৰি দিয়ে। ঠিক নাই, কি ঠিক, গুলটি লোৱা মানুহৰতো অভাৱ নাই আজিকালি। গতিকে আজিকালিতো কিছু অলপ কমিছে আগতকৈ কিছুমান আইনৰ কাৰণত, তথাপিও ভয় থাকে। গতিকে সেইকাৰণে যে বিষয় সম্বন্ধ হোক সমস্ত জুনিত পাই হৰি সেৱা একো থানে নাই, হৰিৰ সেৱাৰ যোগ্য কেৱল মনুষ্যতনু, হৰিক ভজিব পৰা কেৱল মনুষ্যতনু বুলি মহাপুৰুষ মাধৱদেৱে নামঘোষাত আমাক কৈ থৈ গৈছে যে মনুষ্যতনু ব্যতিৰেকে হৰিক ভজনা কৰিব কোনেও নোৱাৰে। গতিকে সেইকাৰণে মানুহক হৰি ভজনা কৰিবৰ কাৰণে কি কৰি থাকে, বনৰ পশু পক্ষীয়েও মানুহক সেৱা দি থাকে। গছ লতিকাই মানুহক সেৱা দি আছে, গছে মানুহক কিছুমানে চাহ দি আছে, কিছুমানে ফল মূল দি আছে, নদীয়ে পানী দি আছে। কিন্তু আকৌ ৰাতি আমি শুই থাকিলে কি কৰে, এক পোহৰ দুই পোহৰ এনেকুৱাকৈ যাই থকাৰ লগে লগে কুকুৰাবিলাকে কি কৰে, কক কৰি থাকে, যাতে কি কৰক মানুহে সাৰ পাই যাতে ভক্তি কৰক। কিন্তু মানুহে তাকে নকৰি কি কৰে, শুই থাকে, নাক বজাই বজাই শুই থাকে, কিন্তু পাত্তা নাপায়। কিন্তু পশু পক্ষীবিলাকে এটা এলাৰ্ম দি থাকে, বোলে হেৰি কৰা, হৰি ভজনা কৰা, হৰি ভক্তি কৰা, অকণমান নাম কৰা। কিন্তু এতিয়া আমি নামেই নকৰোঁ, আমাৰ নাম কৰা কেইজন ভকত আছে? গতিকে নাম কৰিব লাগিব। হৰি নাম যদি নকৰোঁ তেতিয়াহ'লে কিন্তু আচল বস্তুটো কিন্তু ভিতৰৰ পৰা নাহিব। নামে তাৰিব হৰি আপদৰ বেলা বুলি কৈছে, নামেহে তাৰণ কৰিব। গতিকে সেইকাৰণে নামটো কিন্তু চলি থাকিব লাগিব, নামে হাৰ। কিন্তু আমি জীয়াই থাকোঁতে আমি যিয়ে নকৰোঁ, এতিয়া ভাগৱত শুনি আছোঁ, কৃষ্ণৰ প্ৰতি অকণমান মনটো যাতে অকণমান আহে সেইকাৰণে ভাগৱত শুনি আছোঁ। ইয়াৰ পৰা গৈও আমি ৰান্ধোতে খাওঁতে উঠোঁতে বহোঁতে বজাৰ কৰোঁতে অফিচত যাওঁতে প্ৰত্যেকটো সময়ত আমি কি কৰিব লাগিব, ঈশ্বৰৰ নামটো যাতে আমি মনৰ পৰা পাহৰি নাযাওঁ। নাজানো কোন সময়ত আমাৰ মৰণ আছে, হাতে বাতে কোনটো সময়ত বা মৰিব লগা হয়। সেইকাৰণে প্ৰত্যেকটো সময়তে আমি কি কৰি থাকিব লাগে, অভ্যাস কৰি থাকিব লাগে। গতিকে এই অভ্যাস কৰিলেহে কি হৈ যাব, আমাৰ মৃত্যুৰ সময়তো সেই নামটো আহিব। যে আৰু কিন্তু এইটো এনেকুৱা কথা নহয় যে আমি একেদিনে পাৰিম, তেনেকুৱা কথা নহয়। যেনেদৰে এজন ছাত্ৰই ক খ পঢ়ি পেলাইহে কি কৰে, তেওঁ এদিন ডাঙৰ মানুহ হয়, আনক শিকাব পৰা হয়, ঠিক তেনেকুৱাকৈ ভাগৱতৰ অকণমান শিকি আমিও আপোনালোকৰ দৰে সন্তসকলৰ পৰা অকণমান শিকি এনেকৈ ঘূৰি আছোঁ, আৰু ঈশ্বৰে য'ত লৈ যায় ততে যাই থাকোঁ। ঠিক তেনেকুৱাকৈ আমি কি কৰিব লাগিব, যিখিনি নেকি অকণমান ইজনৰ পৰা অকণমান সিজনৰ পৰা অকণমান জানোতে কি হৈ যায়, নিজেই জনা হৈ যায়। আৰু তেতিয়া কি হৈ যায়, সেই ব্যক্তিজন ভাগৱত পুৰুষলৈ ৰূপান্তৰিত হৈ যায়। আমাৰ আটাজনে তেতিয়া এই কথাখিনি আলোচনা কৰিছোঁ আমি আটাৰ লগত, খুব সুন্দৰকৈ খুব জানে এওঁ, খুব ভাল লাগিছে এওঁৰ লগত আলোচনা কৰি, যে মানুহে যদি কেতিয়াবা ঈশ্বৰ সাধনা কৰি থাকে, যদি নাম লৈ থাকে, তেতিয়াহ'লে কি হৈ যাব পাৰিব, সেই মানুহজনেও স্বয়ং জীৱন্ত ভাগৱত হৈ যাব, জীৱন্ত ভাগৱত। এতিয়া জীৱন্ত ভাগৱত যিবিলাক মানুহৰ নেকি জীয়াই থকা অৱস্থাত মানে তেওঁৰ মুখতেই গোটেই ভাগৱতখন মনত আছে। যেনেদৰে আমাৰ অসমৰ ভিতৰত বিনীত বৰা বুলি পেলাই এজন অন্ধ ব্যক্তি আছে, তেওঁৰ ভাগৱত আপোনালোকে যদি শুনিছে গম পাইছে, তেওঁ মানে চকুৰে একো নেদেখে, কিন্তু তেওঁ গোটেই ভাগৱতখন নোচোৱাকৈ মাতি দিয়ে। কিন্তু আমাৰ চকুৰে চাই আছোঁ, কিন্তু আমি নোচোৱাকৈ মাতিবৰ কাৰণে আমাৰ সাধ্য নাই, হয় আমি নোচোৱাকৈ মাতিবৰ কাৰণে সাধ্য নাই। কিন্তু এনেকুৱা কিছুমান পুৰুষ আছে যিসকলে নেকি কি কৰিব পাৰে, যে তেওঁলোকে নোচোৱাকৈ কি কৰিব পাৰে, ভাগৱতৰ প্ৰত্যেকটো বস্তু আওৰাব পাৰে। গতিকে সেইকাৰণে আমি নাম ল'ব লাগিব, নাম নকৰিলে আমাৰ ৰক্ষা নাই, নাম কৰিবই লাগিব। আমি য'তেই নাযাওঁ, য'তেই যিয়েই নকৰোঁ,
राति हार पालाओ रातिपुवा खुइ उठियो आमी ईश्वरर ओरत स्मरण करि तेनेदरे कर्म क्षेत्रखनत आगबाढ़ि जाब लागे। कृष्ण हे राम जेन गृह बास घोर दुखमय जानी ओ तथापि ने रय तक ओ दुराशय प्राणी आम संसार जानो जे दुखमय आम जानो जे एदिन जन्मिछो जेतिया मरिब लागिब किन्तु तथापि आम बाद निदो लागे हे आरु लागे আমি কেতিয়াও বাদ দিব নোৱাৰোঁ আৰু হ্যাঁ আমি যদি আপেল এটা খাই আছোঁ বোলে ওচৰত যদি কোনোবা এটা আহি আছে সেই লুকাই ৰচোন বাৰু ই আহি পেলাই দৰ্জাখন মাৰি দিওঁ বুলি ক'লে সেইটো স্বভাৱ থাকে। গতিকে সেইকাৰণে মোৰহে মোৰ গতিকে কৈছে যেন গৃহবাস ঘোৰ দুখময় দেখি আমাৰ গৃহ সংসাৰখন দুখ দুখৰ উপৰি দুখ ক'তনো সুখ আমি জীৱ ব্যতিৰেকে প্ৰতীকে আমি তিনিকোৰা জুইত আমি সদায় আছোঁ আধি ভৌতিক তাপ আধি দৈৱিক তাপ আৰু আধ্যাত্মিক নামৰ এই তিনিকোৰা জুই আমাক সদায় পুৰি আছে। আমাৰ এই দেহাটোতেই কি লাগি আছে একদম মূৰৰ চুলিৰ পৰা ভৰি তলৰ নখ মৰাৰ পৰা আৰম্ভ কৰি চুলি বকাৰ পৰা আৰম্ভ কৰি চুলি সৰাৰ পৰা আৰম্ভ কৰি একে পেটৰ বিহৰ পৰা আৰম্ভ কৰি এটা নহয় এটাতো মানুহ শৰীৰ মানে হ'বই হ'ব কিবা নহয় কিবা এটা আছে আছে আৰু বেমাৰ খুটি নাতি কিবা এটা থাকি থাকে আৰু গতিকে সেইকাৰণে যে আমাৰ এই শৰীৰটোৰ ভিতৰতে কি হৈ থাকে গোটেই বেমাৰ আজাৰ নধৰা গতিকে তথাপিও আমি কি কৰি আছোঁ এই শৰীৰটোকে মোৰ মোৰ বুলি পেলাই মানি আছোঁ হয়নে। গতিকে সেইকাৰণে যে এই গৃহ সংসাৰখনত যিবিলাক নেকি প্ৰাণী আছে সেই প্ৰাণীবিলাকৰ ভিতৰত মনুষ্য মনুষ্যই হ'ল একমাত্ৰ প্ৰাণী যিয়ে নেকি কেৱল মোৰ মোৰ কৰি থাকে কিন্তু শেষত গৈ নুকুলায়। গতিকে সেইকাৰণে ক'লে যে এই সংসাৰখন দুখময় বুলি জানিও এই সংসাৰখন যে দুখ আমি যে এদিন মৰিব লাগিব জন্মিলে মৰিব লাগে আৰ্জিলে বোলে ভুঞ্জিব লাগে যদি কোনোবাই অৰ্জন কৰিছে তেওঁ ভোগ কৰিব যদি কাৰোবাৰ অধিক সম্পত্তি আছে তেওঁ ভোগ কৰিব আৰু যদি কাৰোবাৰ নাই তেওঁ ভোগ নকৰে গতিকে সেইকাৰণে আমি এই সংসাৰখন অথিৰ বুলি জানেও কি কৰোঁ আমি তথাপি নেৰয় তাক দুৰাশয় প্ৰাণী দূৰ আশা আমাৰ আশাবিলাক বহুত দূৰ আমাৰ এইখিনি আছে আৰু লাগে আমি যদি দিনত যদি 100 টকা ইনকাম কৰি আছোঁ আমাক 500 টকা লাগে 500 টকা ইনকাম কৰাবিলাকক নুকুলায় আৰু 1000 টকা লাগে 1000 টকীয়াবিলাককতো আৰু কেলেংকাৰী কৰিব লাগে আৰু লাগে আৰু লাগেহে লাগে নুকুলেহে নুকুলায় তাৰমানে যেনেকৈ নহওক লাগে আৰু গতিকে সেইকাৰণে তথাপি নেৰয় দূৰ আশয় প্ৰাণী আমি এনেকুৱা এটা প্ৰাণী যে আমাৰ আশাটো বহুত দূৰ আমাক মানে লাগে আৰু লাগে কিন্তু কোনোদিন আমি নালাগে বুলি নকওঁ সেইকাৰণে মহাপুৰুষে বৰগীতত কি কৈ থৈছে অথিৰম ধন জন জীৱ যৌৱন অথিৰয়ে সংসাৰম পুত্ৰ পৰিবাৰম কবহি অসাৰম কৰবু কাঘেৰি হাৰম যে এই সংসাৰখন অথিৰ অথিৰ ধনজন জীৱন যৌৱন আমাৰ এই ধন আছে আজি আছে কাইলৈ নাই এই ধৰি ৰখা বস্তু নহয় মোৰ জীৱনটো ধৰি ৰখা বস্তু নহয় মোৰ যৌৱনটো সদায় নাথাকে এই আছে এই নাই যেনেদৰে আমি চাই থাকোঁতেই কি কৰিলোঁ আমি চাই থাকোঁতে আঁঠুকাঢ়ি থকা অৱস্থা কোলাত উঠি থকা অৱস্থাটো আমি হেৰুৱাই পেলালোঁ এতিয়া যিমান মাথাটো পাকাত মাৰি দিলেও আমি সেই অৱস্থাটো পুনৰ নাপাওঁ আমি সেই যে স্কুলত গৈ আছিলোঁ অংগনবাদীত পঢ়িছিলোঁ এইবিলাক অৱস্থা আৰু আমি এতিয়া এই বয়সত নাপাওঁ সেইবিলাক ঘূৰাই পেলাই এতিয়া যিমান মূৰটো মাৰি দিলেও নাপাওঁ আৰু কেইটামান দিন পিছত এতিয়া যি নেকি আমি সেই চেঙেৰা অৱস্থা পাই আছোঁ এইটো আমি কেইটামান দিন পিছত নাপাওঁ বোলে কোনোবাই মূৰটো মাৰি দিয়ক ফাটি যাওক কথা নাই নাপায় গতিকে ঠিক তেনেকুৱা কথা সময় থাকোঁতেই আমি কি কৰিব লাগে হৰিক ভজনা কৰিব লাগে আৰু সময় থাকোঁতেই তেনেদৰে আগবাঢ়ি যাব লাগে সময় থাকোঁতেই শৰণ ল'ব লাগে সেইকাৰণে প্ৰহ্লাদে শিশুসকলক কৈছিল হে শিশুসকল যে হেনজানি শিশু হ'ব এৰিয়ান কৰ্ম কৰিও কুমাৰ কালে ভাগৱত ধৰ্ম সেইকাৰণে কুমাৰ কালৰ পৰাই ভাগৱত কৰিব লাগে ভাগৱত ধৰ্ম কৰিব লাগে শৰণাপন্ন হ'ব লাগে মোৰ এদিন দাড়ি চুলি পকিব এদিন মানে চাকৰি তাকৰিৰ পৰা ৰিটায়াৰ হ'ম সেইদিনা মই শৰণ ল'ম
তেনেকুৱা যদি ভাবি থাকো তেনেকুৱা হৰণটো নহব। হৰণ ল'ব লাগিব, মই এতিয়া আছো, এতিয়া শুনিছোঁ, এতিয়াই ল'ম মই হৰণ। কিন্তু আমাৰ আকৌ হৰণৰ বেলিকা দেখা যায়, বোলে হৰণ ল'ব লাগিলে মই সুধিব লাগিব ৰচোন, আমাৰ বৰদেকাক সুধিম, আমাৰ সৰদেকাক সুধিম, বোলে আমাৰ গাঁৱত কেইজনমানক সুধি চাওঁ কিনো কয় তেওঁলোকে, তেতিয়াহে মই শৰণ ল'ম। এইটো ভাবি থাকিলে শৰণ লোৱা নহ'ব। জীৱনত প্ৰথমবাৰ বেয়া বস্তু খাওঁতে সুধিছিলনে বাৰু কোনোবাই কাৰোবাৰ গাৰ্জেনক, বোলে মই আজি কিবা খাব লৈছোঁ, চাধা খাব লৈছোঁ দেই আজিৰ পৰা, সুধিছেনে কোনোবাই দেউতাকক? নাই সোধা। কোনোবাই যে বিড়ি খাব লৈছে, বিড়ি খোৱাটো সুধিছে নেকি গাৰ্জেনক, বোলে আজিৰ পৰা মই বিড়ি খাম দেই বুলি পেলাই, সোধাটো নাই। গতিকে সেইদিনা কিন্তু সোধাৰ দৰকাৰ নাই, কিন্তু শৰণ লোৱাৰ দিনা কিন্তু সোধাৰ বহুত প্ৰয়োজন আহি পৰে। গতিকে এইটো হেৰিলে কৰি থাকিলে নহয়। কিন্তু যেতিয়া নেকি আকৌ বুঢ়া হৈ যাব তেতিয়া কি ক'ব, ৰচোন বাবা মোৰ অলপ দাঁত চান আছে, অলপ দাঁতকেইটা অলপ নোহোৱা হওক। আকৌ দাঁতকেইটা নোহোৱা হ'লে কি কৰিব, থোৰা কেইডালেদি হ'লেও চুপাই চেপি চেপি হ'লেও এই চোলটো খাবৰ কাৰণে বাট নিদিয়ে আৰু, এনেকুৱা বহুত দেখা পাইছোঁ। গতিকে সেইকাৰণে কি হয়, সময় থাকোঁতে আমি সেইবিলাকৰ প্ৰতি ভিতৰৰ পৰা কি কৰিব লাগিব, সেই বস্তুবিলাক বাদ দিব লাগিব আৰু ভক্তি কৰিব লাগে। এইখিনিতে এটা কথা কৈছোঁ যে প্ৰত্যেক জীৱৰ প্ৰতি আমি সমভাৱ দেখা পাব লাগিব, প্ৰত্যেক জীৱৰ প্ৰতি সমভাৱ সমভাৱাপন্ন হ'ব লাগিব। আমি যদি দেখা পাওঁ বোলে এওঁ বোলে অমুক পন্থাৰ, এওঁ ভাগৱত পঢ়িলে মই নুশুনো কৃষ্ণ, এওঁ বোলে তমুক পন্থাৰ, এওঁ বোলে অমুক পন্থাৰ মানুহ, এওঁ নাম দিছে মই নাথাকোঁ আসনত, হা এইটো যদি ভাৱ থাকে তেতিয়া কিন্তু ভক্তি নহ'ব। ভক্তি নামত ক'লা বগা ওখ চাপৰ ধনী দুখীয়া পুৰুষ মহিলা সৰু ডাঙৰ উচ্চ খাপৰ নিচ খাপৰ এইবিলাক বিচাৰ কৰি কাম নাই। যি মানুহৰ মনত এই যাৰ নেকি জাত্যাভিমান থাকে, যাৰ পাণ্ডিত্যাভিমান থাকে, সেই মানুহে কেতিয়াও ভাগৱত শুনিব নোৱাৰে। যাৰ জাতিক লৈ অহংকাৰ থাকে, মই বোলে উচ্চ জাতি, মই নিজ জাতিৰ লগত কিয় বহিম নবহোঁ। যাৰ নেকি পাণ্ডিত্যাভিমান থাকে, বোলে এওঁৰনো কি জানে, এইবিলাক কিনো কৈ আছে, এওঁতকৈ মই বহুত জানো আকা, এওঁতকৈ মই বহুত জানো, হা এই বুলি পেলাই যদি ভাৱবিলাক আহি থাকে তেতিয়াহ'লে এই ভাৱবিলাক এতিয়াই সেই ভাৱবিলাক নোহোৱা কৰিব লাগে। কাৰণ কৃষ্ণ কথা য'তে পায় তেতিয়াই শুনিব লাগে, যাৰে মুখৰ পৰা পায় তাৰে মুখৰ পৰা কৃষ্ণ কথা শুনিব লাগে। এই ভাৱবিলাকে হ'ল আমাৰ শত্ৰু, আমাৰ শত্ৰু বেলেগ কোনো নহয়, আমি নিজেই নিজৰ শত্ৰু। এই আপুনি আপোন বন্ধু, আপুনি আপোন শত্ৰু, ঐ আপুনি আপোনৰে মাৰে, ও হৰি কণ ভজিনৰে আপুনি হোৱয় নষ্টম, ও হৰি ভজি আপোনাক তাৰে, অ আপুনি আপোনাৰ বন্ধু, আপুনি আপোনাৰ শত্ৰু বুলি কৈছে, যে আমাৰ শত্ৰু কোনো নাই, বোলে এওঁ মোক অমুক তমুক কৈ আছে, এওঁহে মোৰ শত্ৰু, এইবিলাক হ'ল বিষয় শত্ৰু, সেইবিলাকে আমাৰ একো কৰিব নোৱাৰে। কিন্তু ঘোৰ শত্ৰু হ'ল আমাৰ, মোৰ ভিতৰত আছে, মোৰ ভিতৰত আছে মোৰ শত্ৰুবিলাক। গতিকে সেইকাৰণে আমাক মহাপুৰুষে কৈছে কথাখিনি, আপুনি আপোনাৰ বন্ধু, আপুনি আপোনাৰ শত্ৰু, আপুনি আপোনাৰ ৰাখে মাৰে। তুমি নিজেই নিজক ৰাখি আছা আৰু তুমি নিজেই নিজক মাৰি আছা, তুমি নিজেই নাখাবলগীয়াবিলাক খাই আছা, নিজেই নাযাবলগীয়া ঠাইবিলাকত গৈ আছা, আৰু গৈ গৈ তুমি কি কৰিছা, তুমি নিজৰ দেহাটো, যি নেকি আগতে মহাপুৰুষবিলাকৰ ইমানখিনি আয়ুস আছিলে, সেই আয়ুস বল বীৰ্যবিলাক মানুহে কি কৰিছে, কৰ্মানে হ্ৰাস পাই আনিছে, এতিয়াতো আৰু হ্ৰাস পাব। যিবিলাক নেকি উঠি অহা প্ৰজন্ম কেৱল মানে এনজয় নামত কেৱল মদটোৱে চলিছে, আপোনালোকৰ ফালে কি নাজানো, একদম আমাৰ ফালে মানে সেইটোকে আৰু, সুখতো মদ খায়, ইয়াৰ পৰাই কৈছোঁ আৰু কথাখিনি। কাৰোবাৰ যদি জীৱনত সুখ আহে তেতিয়াও খায় সেইবিলাক, দুখ আহিলেও সেই মদে খায়, কাৰোবাৰ ঘৰত কাম কৰিব গ'লেও তাকেই খায়, বাৰ্থডে হ'লেও তাকেই খায়, বিয়া পাতিলেও তাকেই খায়, অহ বৰষুণ দিলেও তাকেই খায়, ৰ'দ দিলেও তাকেই খায়, হয়নে নহয়? গতিকে এনেকুৱা যদি নাখাবলগীয়া এইবিলাক খাই থাকে, কোনোবা এজন যদি ছিংগাৰ এজন মাতে, ছিংগাৰজন মাতিলেও মানে তাকে খাই থাকে, তেতিয়াহ'লে আমাৰ শৰীৰটোত কি থাকিব কওকচোন বাৰু। যি নেকি এতিয়া আমাৰ বিবিলাক যিবিলাক নেকি কিছুমান বেয়া বেয়া মানুহে কি কৈছে, অসৎ লোকৰ প্ৰবৃত্তিৰ মানুহে কিছুমান সাৰ দিয়া শাক পাচলি খুৱাই আমাৰ মানুহবিলাকৰ আয়ুসবিলাক কৰ্মানে কৰ্মানে লুপ্ত কৰাই আনিছে। সেইকাৰণে আমি ইয়াৰ মাজৰ পৰাই কৈছোঁ, যিমান পাৰি নিজৰ গৃহত খেতি কৰি খোৱাৰ কাৰণে চেষ্টা কৰিব। কেতিয়াবা বহুত চব্জি লাগে এইটো বেলেগ কথা, কিন্তু নিজৰ অন্তত প্ৰয়োজনীয় বস্তুখিনি আমি নিজে নিজে খাব লাগে যোগাৰ কৰিবলৈ, আনৰ ওপৰত নিৰ্ভৰ কৰি থাকিব নালাগে, অন্তত নিজে খোৱাখিনি অকণমান দৰকাৰ হ'লে আমি কমকৈ খাম, আৰু নিজে কৰাৰ সামৰ্থ্য নহ'লে বজাৰত গৈ যিসকল নেকি দুখীয়া নিচলা মানুহে অকণমান কিবা চব্জি লৈ আছে, 10 টকা বেছি দি হ'লেও তেওঁলোকৰ পৰা চব্জিখিনি কিনি খাব লাগে, তেতিয়াহ'লে আমাৰ স্বাস্থ্য ভালে থাকিব। স্বাস্থ্য ভালে থাকিলেহে আমি ভক্তি কৰিব পাৰিম। যদি আমাৰ স্বাস্থ্যই যদি কিবা হয়, আজি যদি কবি যি প্লাষ্টিকৰ কবি উলিয়াইছে, যি নেকি বেয়া বেয়া ঔষধ দি পেলাই
जी कारा कारा औषध दी पे कि भूल जिका उलियासे ये जो खा जाए कि शरीर तो केमिकल हो जाए तार ऊपर आको कि मानुे मदे कि बस्तु और बेहद बस्तु और सभी खाई खाई कि मानुे नाखाबलिया ठाईबाद खाय नाजाबलिया ठाईबाद गई कि मानुे निजे निजे बल बुद्धि बीज चिंता शक्ति ये कमाय कमाय आनी और जार कारण इतना समाज क्रमान बेहद कथा ये मानने बाढ़ी बाढ़ी गई आसे गति के जो निस्तार पा लगे तैयार कि लगे मोर ये शत्रुकटा आम क्या लगे बस लगे के बग हम भागवत अनुषान आग हो जा भागवत अनुषान अहा ना जाए शत्रुकटा बस नब यह कैसे आपुनी आपुनो बंधु आपुनी आपुनो शत्रु आपुनी आपुनो राखे मारे मैं निजे राख पारो मैं इच्छा कर निजे मार पारो और मोर जो इच्छा आसे जीवन तो जो उपभोग कर इच्छा आसे तैयार मैं निजे कि पारो आयुष बढ़ाव पारो आयुष कम पारो गए आम लगे महापुरुषे जीवन बस्तु आम दी जी निकी सदाचारे सदाचार नीति नियम पालन कर महान व्यक्ति जी आचरण जाए जी नीति नियम जाए तेने आम चलि जा लगे कृष्ण हे राम मुखल धाराय बृष्टि परय मे गजत हे राम भागयाली हब महान ओ बृष्टि र बेगत बादेम ओ मुहिया ओ कलि जुगे सन्न करय ओ बेदर पंथक जेने दरे बरखुण दिले कि हो जाए ओ बाट पथे जा जाए उटू पिछल खाई पड़ा जाए तटू पिछल खाई पड़ा जाए मैंने बहुत दिगदार ठीक तेनेकवा कलि जुगत एने किसान पाखंड मानु बेद पथ नष्ट पाखंडबाकर कारण कि हम मानु भागवत पंथार उल्टा तो जी निकी भागवत पंथा लगे ओ भागवत पंथा नक आसल भक्ति पंथा ना बोले मैं एक बेनार मारि मैं एक बेनार मते भक्ति मैं ये श्रेष्ठ ये एवलोक एवलोक लार दिले मैं नाखाओ साधारण प्रसाद कटा लार दिले नाखा एने मानु आज प्रसाद कटा जो एज भकते लार दिए प्रसाद कटाओ नाखा कि होटेल गई सिंगराओ खा पे पकड़ी खा दी पे कथा ना कि साधारण जो प्रसाद कटा जो लार दिए कृष्ण कृष्ण भी क्या कि नाखा तैयार कितना लारी से मैं नाखाओ बड़ डांगर भकत ये भकत जात हल फ माने फुसखुआ क माने कटकी आसे विचारी फुरा और त माने ताली टोपला बंदा भकत जात कार घर खबा पाम ये सीसा एट लाइ बोले बोले अमुक घर बहुत कल दी अमुक घर बहुत प्रसाद दी ताली टोपला बांधि आनबारम तेनेकवा हेरी दे जा शब्दे भव विमोचन आम भव संसार संसार के विमोचन पा के उद्धार पा यू बस्तु जे राख पार क शब्दे कृष्ण भकती त शब्दे तरण उपाय कृष्ण भकती हम लगे कि किसान एने दुसाधु ऊल्स किसान अखत् प्रवृत्ति लोक पाखंड बुद्धि लोक जीवको कि पारे भागवत सूर्यशास्त्र सूर्यशास्त्रको किसान इतो मिल किसान इतको ऊपर बोली किसान मिला ये कैसे पाखंड बुद्धि बोली पे और त शब्दे तरण उपाय आम के तरी जा पारिम ये उपाय लगे तो माने जो ताली टोपला बंधा चिंता थको तैया नोले अमुक अमुक खा पा अमुक घर आज बड़ भल सब्जी दी मैं गम पाई मैं जाम फकत हमें नहब कि ना फकत हम लगे एक भर हम लगे कत कृष्ण नाम शुन पारि कत ईश्वर गुण चरित्र कथा शुन पारि एने भकत हम हम गए जे इते क जे मुखल धारे बिस्ती करय मेघजत इतना जैसे निकी एकदम माने मेघबा निकी मुखल धारे बरखुण दी थे तैयार कि हो जाए भागय आलि हम महाबृष्टि बेगत और हे आलि माने भांगी भांगी सिंगी जाए कैसे जेन पाखंड बदे मुहिया लोकक
আৰু পাখণ্ডবিলাকে কি কৰে বেদক মোহিত কৰে ভাগৱততকৈ ওপৰত শাস্ত্ৰ থকা বুলি কিছুমানে ৰিজাব আহে যদি কেতিয়াবা সূৰ্য ওলায় তেতিয়া সূৰ্যটো ওলালে যিবিলাকে নেকি এনেকুৱাকৈ টচ মাৰি চায় সেইবিলাকক কি বুলি ক'ব সূৰ্যটো ওলাইছেনে নাই মই অলপমান টচ মাৰি চাওঁচোন বুলি পেলাই ক'লে কি ক'ব মুখ্যহে টচ মাৰি চাব হয়নে নহয় বাৰু সূৰ্যটো ওলাইছেনে নাই মই অলপ টচ মাৰি চাওঁ ৰ'বাচোন বাৰু এনেকৈ যদি এতিয়া যদি কোনোবাই সূৰ্যটো চাব যায় হ'ব নেকি নহয় সূৰ্যটো ওলাই আছে সূৰ্য নিজেই প্ৰকাশমান ঠিক তেনেকুৱাকৈ এই ভাগৱতখনো কোটি সূৰ্য সম বুলি কৈছে ও কোটি সূৰ্য সম শ্ৰীমদ ভাগৱত শ্ৰৱণ কীৰ্তন কৰাহে বান্ধৱ কলিৰ যুগত গতিকে কলিৰ যুগত কি কৰিব লাগিব এই পুৰাণ সূৰ্য পুৰাণ ভাগৱত শাস্ত্ৰ আমি অধ্যয়ন কৰিব লাগিব ভাগৱতৰ লগত যদি খাপ খোৱাকৈ যদি কিবা মিলা থাকে তেতিয়াহ'লে সেইবিলাকৰ লগত ৰিজন দিয়াৰ কথা নাই কিন্তু যদি ভাগৱতৰ লগত নিমিলাকৈ যদি কিছুমান বস্তু আছে তেতিয়াহ'লে সেইবিলাক মিলাব যাব কেতিয়াও নালাগে এইটো অতিকৈ বেয়া কথা ভাগৱতৰ লগত বেলেগ বস্তু ৰিজনে নহয় বেলেগ বস্তুক মান্যতাই কৰিব নালাগে এইটো অতিকৈ পাপ কথা কাৰণ ভাগৱততেই গোটেইখিনি বস্তু ইয়াতেই দিয়া আছে তন্ত্ৰ মন্ত্ৰ বেদ পুৰাণৰ গোটেইবিলাক বস্তু ইয়াতেই দিয়া আছে আমাৰ জীৱনৰ যিমানবিলাক দৰকাৰী বস্তু গোটেইবিলাক ইয়াতেই দিয়া আছে গতিকে ইয়াৰ ব্যতিৰেকে আৰু বেলেগ কৰিব নালাগে আৰু যদি বেলেগ কৰিব যায় তেতিয়াহ'লে কি হ'ব এই দিনতে সূৰ্যটো টচ মাৰি চোৱা চালে যেনেকুৱা বুলি ক'ব ঠিক তেনেকুৱা বুলিহে কোৱা যাব সেইটো গতিকে সেইকাৰণে এতিয়া পাখণ্ড আমাৰ বহুত ওলাইছে বহুত বিভিন্ন ধৰণৰ আমাৰ মানে ভুৱা ভুৱা আমাৰ অৱতাৰবিলাকো ওলাল এতিয়া ভুৱা ভুৱা ভগৱানবিলাক বহুত ওলাই গ'ল এতিয়া মানে নিজকে কল্কী অৱতাৰ বুলি পেলাই চিনাকি দিয়া ভগৱানৰ অসমত অভাৱ নাই বাহিৰতো আছে অসমতো অভাৱ নাই আপোনালোকে হয়তো গম পাইছে মই কি ক'ব ওলাইছোঁ গতিকে মই নাম নধৰোঁ গতিকে এনেকুৱা মানে নিজকে গুৰু বোলাই কি কৰি ফুৰে তেওঁলোকে মান্য হতকাৰ কৰি খুজি লয় হে ৰাম শংকৰেশে শুদ্ধ মত ঈশ্বৰ ভক্তিৰ তপ্তম অ প্ৰচাৰিলা শাস্ত্ৰ জানি অ ইহাক নজানি মোৰহে জীৱিকাৰ অৰ্থে ফুৰে ঐ আপোনাৰ মহত্ব বখানি আমাৰ কৃপালু গুৰুজনা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কি কৰিছে যে সমস্ত শাস্ত্ৰৰ তত্ত্ববিলাক বিচাৰি পেলাই কি কৰিছে আমাক দিছে হা শংকৰেহে শুদ্ধমত ঈশ্বৰ ভক্তিৰ তত্ত্ব প্ৰচাৰিলে শাস্ত্ৰ সাৰ জানি শাস্ত্ৰৰ সাৰ বস্তুটোক দি দিছে আমাক ইহাক নজানি মোৰহে জীৱিকাৰ অৰ্থে ফুৰে আপোনাৰ মহত্ব বখানি নিজক প্ৰচাৰ কৰিবৰ কাৰণে নিজক গুৰু বোলাবৰ কাৰণে কি কৰে তেনেকুৱাকৈ ঘূৰি ফুৰে এৰাম নজানে শাস্ত্ৰৰ নয় যেহি আহে তাকে কয়ম ও চেদিবাক নপাৰে সংশয়ম অ গুৰু বোলাই তথাপিতো ফুৰয় লোকৰ মাজে অ মান্য হত কাৰ খুজি লয় অ নিজে শাস্ত্ৰৰ নয়ে নাজানে কি আছে কি কৈছে এইবিলাক একো নাজানে কিন্তু কি কৰে গুৰু বোলাই মান সৎকাৰ খুজি লয় বোলে মই অমুক জেগাত যাম মোৰ কেইজনমান শিষ্য বোৰাওঁ মোৰ কেইজনমান শিষ্য বোৰালে মোক মান্য সৎকাৰ প্ৰদান কৰিব এই বুলি পেলাই অনেক গুৰু হৈ গ'ল কিন্তু তেনেকুৱাকৈ যদি মান সৎকাৰ পোৱাৰ আশাত যদি গুৰু হয় তেতিয়া কিন্তু নহ'ব গুৰু হ'ব লাগিলে কেনেকুৱা হ'ব লাগিব গু মানে অন্ধকাৰ ৰু মানে পোহৰ যিয়ে আমাক জীৱনটো অন্ধকাৰৰ পৰা পোহৰলৈ নিব পাৰিব হা মৃত্যু মা অমৃতাংগময় মৃত্যুৰ পৰা যিয়ে নেকি অমৃতলৈ লৈ যাব পাৰিব গতিকে তেনেকুৱা গুৰুৰ ওচৰতহে আমি ভজনা কৰিব লাগে কলিযুগত কিন্তু অনেক পাখণ্ড গুৰু ওলাব অনেক কিছুমান ভণ্ড গুৰু ওলাব সেইকাৰণে মহাপুৰুষে কৈছে যদি আমি দোকানৰ পৰা নিচিনি যদি আমি যদি সেই দোকানৰ পৰা যদি মাল কিনো তেতিয়াহ'লে কিন্তু আমি ঠগিব লাগিব দোকানৰ পৰা মাল কিনিব যাওঁতে এক্সপায়াৰী ডেটটো কিমান আছে সেইটো চাব লাগে ম্যাদ কিমান আছে সেইটো চাব লাগিব অ' যদি ম্যাদটো উকলি গৈছে হা যোৱা জানুৱাৰী মাহতে যদি ম্যাদ গৈছে এতিয়া যদি আমি ছেপ্টেম্বৰ মাহত খাব যাওঁ তেতিয়া কিন্তু নহ'ব তেতিয়া মানে বেছিহে হ'ব কোনোবা যদি ঔষধ আনিব যায় ঔষধৰ যদি ম্যাদ যোৱা খায় বেমাৰ কমক চাৰি বেছিয়ে হ'ব ঠিক তেনেকুৱা আমি শৰণ ল'ব লাগিলে ভাগৱতৰ নিৰ্দেশ মতে তেনেকুৱাকৈ যি ঠাইত কৃষ্ণ ভক্তি হয় যিয়ে কৃষ্ণক মান্যতা কৰে তেনেকুৱা ঠাইতে শৰণ ল'ব লাগে নে শৰণটো নিজৰ বস্তু যে ভক্তিটো নিজৰ বস্তু আৰু শৰণটো যোনে যেনেকুৱাকৈ ভাল পায় কিন্তু এটাই হ'ব লাগে
যে কৃষ্ণ আমাৰ যিমানবিলাক পন্থা উপপন্থা নাথাকক কিয় সকলোবিলাকে কিন্তু আমি কৃষ্ণ বুলিয়েই কওঁ। সকলোবিলাকে কিন্তু আসনত আমি গুৰু আসনত কি কৰোঁ গুণমালাকে প্ৰতিষ্ঠা কৰা হয়। গতিকে সেইকাৰণে আমাৰ প্ৰত্যেকৰে সবে কৃষ্ণ বুলিয়েই কওঁ। গতিকে সেইকাৰণে মতবিলাক হয়তো প্ৰত্যেকৰ বেলেগ হ'ব পাৰে কিন্তু আমি সকলো এক হ'ব লাগিব। অ যদি আমি এক নহওঁ তেতিয়াহ'লে কি হ'ব, এতিয়া যিবিলাক নেকি শত্ৰুৱে যেনেকুৱাকৈ চাই আছে আমাক ভাগ ভাগ কৰি নিবৰ কাৰণে যিবিলাক নেকি চাই আছে, এইবিলাক যদি আমি যদি এক নহওঁ, আমি যদি নিজৰ ভিতৰতে খোৱা কামৰা কৰি থাকোঁ, তেতিয়াহ'লে কিন্তু আমাৰ ভৱিষ্যত প্ৰজন্ম হয়তো অসম্ভৱ আমিয়েই এইবিলাক বস্তু দেখিবলৈ পাম। মহাপুৰুষ শংকৰদেৱৰ নিচিনা গুৰু থকাৰ পিছতো আমি বিদেশৰ পৰা ধাৰ কৰি আমদানিকৃত গুৰুবিলাক বহুত বহুৱালোঁ, বহুত তেনেকুৱাকৈ গুৰু আহিল। সেইকাৰণে আমাক লক্ষ্মীনাথ বেজবৰুৱাদেৱে কি কৈছিল, এই প্ৰেম প্ৰেম বুলি এই জগতে ঘূৰিলো, এই ঘৰতে আছিলে প্ৰেম, ধনে ধনে কৰিম এই ঢাপলি মেলিলো, অহিয়াতে পৰমে ধনে হে গুৰু শংকৰ গুৰু শংকৰ। অ প্ৰেম প্ৰেম বুলি বোলে মই গোটেইখন ঘূৰি ফুৰিলোঁ, বোলে বৃন্দাবনতহে প্ৰেম পাম, অ বোলে মই কাশীত গ'লেহে কৃষ্ণক পাম, হা বোলে মই গংগাত গাৰোঁহে মোৰ পবিত্ৰ হ'ব, মই সত্ৰত আহিলে পবিত্ৰ নহওঁ দেই, গংগাত গ'লেহে পবিত্ৰ, এই বুলি পেলাই ভাৱ যদি থাকে তেতিয়া নহ'ব। গতিকে প্ৰেম প্ৰেম বুলি জগতে ঘূৰিলোঁ, ঘৰতে আছিলে প্ৰেম, অ মোৰ প্ৰেম ঘৰতে আছিলে, ঘৰতেই মহাপুৰুষ শংকৰদেৱ আছিলে বহি, কিন্তু মোৰ ঘৰত থকা গুৰুজনাক চিনি নাপায় বিদেশে ঘূৰিলোঁ। হা গতিকে এই গংগা যমুনা চাহিলো যতনে, ও গয়াকা কীৰ্তিৰ্থ কৰি, অ হিয়াৰ ঈশ্বৰ হিয়াতে আছিলে, এই ক'ৰবাত বিচাৰি মইলো হে গুৰু শংকৰ গুৰু শংকৰ। অ গংগা যমুনা মই গোটেই ঘূৰি ফুৰিছোঁ, কিন্তু মোৰ হিয়াৰ ঈশ্বৰ মোৰ হিয়াতে আছে, কিন্তু মই সেইটো সক্ষেপ নাই। এইবিলাক গীতো শুনিবচোন বাৰু, কেতিয়াবা অনুভৱ কৰিবচোন বাৰু, কিমান ভাল লাগে। সাহিত্যৰ অথি ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱে এইবিলাক কথা জানিয়েই বহুত আগতে এইবিলাক কথা এইবিলাক ৰচনা কৰি থৈ গৈছে, আৰু ভূপেন হাজৰিকাদেৱে এইটো কণ্ঠদান কৰিছে। গতিকে গংগা যমুনা যিমানেই নুঘূৰক কিয়, যদি ইয়াৰ ভিতৰত থকা ঈশ্বৰটোক যদি আমি নিচিনিলোঁ, তেতিয়াহ'লে আমি যিমান ঘূৰিলেও কিন্তু এইবিলাক কোনো কাম নহ'ব। এই প্ৰকৃত ধৰ্ম বিচাৰি খুচাৰি এই বিদেশে বগালো দুখে, অ প্ৰকৃত ধৰ্ম বিচাৰি খুচাৰি বিদেশে বগালো দুখে, অ জগতৰে গুৰু শ্ৰীশংকৰ ঘৰতে এই অন্ধলাই নেদেখিলোহে গুৰু শংকৰ। গতিকে এনেকুৱাকৈ কৈছে, গুৰু লাগে মোক শিক্ষিত শিষ্য, হা মই গুৰু লাগে বুলি পেলাই মই কৈ আছোঁ, বোলে মোক গুৰু লাগে গুৰু লাগে, মই শিক্ষিত হৈছোঁ য'তে ত'তে শৰণ নলওঁ, কিন্তু জগতৰে গুৰু শ্ৰীশংকৰ ঘৰতে অন্ধলাই নিচিনিলোঁ হে বুলি কৈছে, যে জগতৰ গুৰুজনা মোৰ ঘৰতেই বহি আছে কিন্তু মই নিচিনিলোঁ, মই নিচিনি পেলাই কি কৰি আছোঁ, বোলে মই অমুকত যাওঁ, অমুকৰ পৰা এজন বোলে গুৰু আহিছে বাবাজী আহিছে, অমুকে বোলে একেবাৰে বহুত কিবা কিবি তন্ত্ৰ মন্ত্ৰ বোলে কৰি আছে, বোলে তাতেহে যাওঁ তাতেহে বোলে ঈশ্বৰটো আছে, এই ভাৱত যদি হয় তেতিয়া নহয়। এইবিলাক ভাৱ আমি মনৰ পৰা আঁতৰাই কি কৰিব লাগিব, নিজেই এখন গংগা হ'ব লাগিব, আমি নিজেই এইখিনি আমি ইয়াতে গংগা গয়া বৃন্দাবন আমি ইয়াতেই বহাব পাৰিব লাগিব। মানুহে যাতে আহে ইয়াতে, মানুহে যাতে ইয়াতে বিজনী, অ' বিজনী সত্ৰ ইয়াতে আছে খুব ভাল লাগে ইয়াতে গৈ, এইটো যাতে মানুহৰ অন্তৰত বহি যায় সাজ বহি যায় এইটোৱে কৰিব লাগে। ভকতে এই গংগাত পবিত্ৰ হ'বৰ কাৰণে নাযায়, গংগাকহে পবিত্ৰ কৰিবৰ কাৰণে ভকত যায়। গতিকে সেইকাৰণে আমি কি কৰিব লাগে, নিজৰ ঠাইখিনিতে আমি কাশী গয়া বৃন্দাবন বনাব লাগে, আমি বেলেগ ঠাইত বৃন্দাবন আছে বেলেগ ঠাইত গয়া আছে সেইবিলাক ঠাইত আমি চিন্তা নকৰিলে হ'ব, আমি নিজৰ ঠাইত আমি ইয়াতেই কি কৰিব লাগে, আমি তেনেকুৱাকৈ তৈয়াৰ কৰিব লাগে। কৃষ্ণ বায়ুৱে চলাৱে চতুৰ ভীতি ঠাই ঠাই, অম্বৰী ক্ষয় মেঘ গণে
ओ परिसेदनायरा जेन पुरोहिते करय ओ बेदर विधान ओ दिन दरिद्रक राजा हवे दे যেনেকুৱাকে কোনোবা দিন দৰিদ্ৰক যদি ৰজাই দান দিয়ে, আগতে ৰজা আছিল নহয় সেইকাৰণে ৰজা বুলি কৈছে, আৰু ৰজা বা মন্ত্ৰী এমএলএ যদি কোনোবা এজন দিন দৰিদ্ৰক যদি এই তুমি এটা ঘৰ পাইছা বুলি কয় কিমান ভাল লাগে বাৰু, নহয়নে? এই তুমি এখন চৰকাৰী আঁচনি এখন পাইছা বুলি কোৱাৰ লগে লগে মনটো উঠলি উঠে, অহ কিবাকে অকণমান পালোঁ দে মনটো উঠলি উঠে। ঠিক তেনেদৰে কৈছে দিন দৰিদ্ৰবিলাকে যেনেকুৱাকে কি পায়, কোনোবাই যদি তেনেকুৱাকৈ দান দক্ষিণা দিয়ে আনন্দ পায়, ঠিক তেনেকুৱাকে যে কলিযুগত যদি কোনোবা সাধু সন্ত আছে সেইবিলাকেও যদি কেতিয়াবা বেদৰ কথা ভাগৱতৰ কথা শুনিব পায় তেনেকুৱাকৈ পোৱালি পায়। যেনেদৰে কি কৰে, বৰিষ মেঘগণে পৰিচ্ছেদ নাই, যে মেঘবিলাকে যেনেকুৱাকৈ এই যে খৰাং হৈ আছিল, খৰাং হৈ থকাৰ পিছত বৰষুণ দিলে, বৰষুণ পোৱাৰ পৃথিৱীখন মানে জীপাল হৈ গ'ল, যেতিয়া নেকি বৰষুণ পৰিল তেতিয়া পৃথিৱীখন জীপাল হৈ গ'ল, আগতে কি হৈ আছিলে শুকান হৈ আছিলে। গতিকে সেইকাৰণে যেনেকুৱাকৈ কিছুমান দিন দুখীয়া মানুহৰ জীৱনটো কেৱল শুকান অন্ধকাৰ, অন্ধকাৰ জীৱনত যদি কোনোবাই অকণমান দান দিয়ে তেওঁৰ জীৱনটো যেনেকুৱাকৈ পোহৰ হৈ আহে, ঠিক তেনেকুৱাকৈ কোনোবাই যদি ভাগৱত কথা শুনে তেনেকুৱাকৈ লাগে। যেনেদৰে বাৰিষা মেঘে বৰষুণ দিলে পৃথিৱীখনে যেনেকুৱাকৈ পৰিপুষ্ট হৈ উঠে। হে ৰামে হিমতে পৰম সমৃদ্ধ বৃন্দাবন, হে ৰাম সুপৰ কোষাৰ জোৰ জাম্বু ফলে সুখো বনয়ৰা, গুৰু গোপ গণয় আছে হে ৰাম চৌপাশে আৱৰি, হে ৰাম ক্ৰিয়া কৰিবা কটাতে হে ৰাম প্ৰৱেশিলা হৰি হৰে ৰাম। ঠিক কেনেকুৱা এটা পৰিৱেশত বৃন্দাবনত বৰ সুন্দৰকৈ জীপাল হৈ উঠে উঠিছে, এনেকুৱা এটা পৰিৱেশত কি কৰিছে ভগৱানে গৰু চাৰিবৰ কাৰণে যাব ওলাইছে। সুপৰ্ক খাৰজোৰ জাম্বু ফলে সুখবন, এইবিলাক ফল মূলৰ কথা কৈছে, খেজুৰি, আমাৰ অসমৰ কিছুমান ফল মূলৰ কথাও ইয়াতে দিছে, জাম, এইবিলাকে কি কৰি আছে খুব সুন্দৰকৈ শোভাবৰ্ধন কৰি আছে বৃন্দাবনত। গুৰু গোপ গণয় আছে হে ৰাম চৌপাশে আৱৰি, হে ৰাম ক্ৰিয়া কৰিবা কটাত প্ৰৱেশে নাম হৰে ৰাম। আৰু এনেদৰে কি কৰে, গোপসকলক লগত লৈ হৰিয়ে গৰু চৰাবৰ কাৰণে আগবাঢ়িছে। হে ৰাম উষাৰ ৰভৰে ধেনু হে ৰাম শান্তে অল্প কৰি, হে ৰাম তাক যদি মাধৱেদা কণ্ঠ নাম ধৰে ধৰে ৰাম, ও শুনি জাম্পে জাম্পে খেদে আখৈ হাম্বা ৰামে, ও যাই দুগ্ধ পন্থ তস্র পন্তে স্নেহভাৱে ৰাম। এই আজলি কাজলি এনেকৈ যদি কৃষ্ণই গছৰ ওপৰৰ পৰা যদি সেই গাইবিলাকক মাতে দৌৰি থাকে, অ' আজলি ক'ত কাজলি ক'ত বুলি কোৱাৰ লগে লগে সেই গাই গৰুবিলাকে দৌৰি থাকে, কাক দেখাৰ কাৰণে, কৃষ্ণক দেখাৰ কাৰণে। কেতিয়াবা কেতিয়াবা এনেকুৱা হয় গাই গৰুবিলাকেও মানে খা খোৱা বাদ দি কেৱল কৃষ্ণৰ ফালে চাই থাকে, মৰা চৰাবিলাকে আৰু তাতেই নাচি থাকে, বনৰ হৰিণাবিলাকেও আহি পেলাই কি কৰে ঈশ্বৰৰ কাষতে কি কৰে বৃন্দাবনত যেতিয়া প্ৰভু ভগৱন্তই যেতিয়া বংশীত ধ্বনি কৰে তেতিয়া হৰিণাবিলাকেও আহি আহি কি কৰে তাতে আনন্দতে নাচি বাগি থাকে, গছবিলাকেও একদম হালি জালি আহি যেন কৃষ্ণক চুব এনেদৰে একদম হালি জালি আহে, আৰু তাৰ মাজতে কি কৰে নদীৰ ঢৌবিলাকো আহি আহি কি কৰে ঈশ্বৰৰ চৰণৰ ওচৰৰ ফালে আহে। এনেই ঢৌ নাই কিন্তু তথাপি একেবাৰে এনেই নিজে নিজে এটা ঢৌ আহি পেলাই ঈশ্বৰৰ চৰণ স্পৰ্শ কৰিবৰ কাৰণে আহে, অৰ্থাৎ ঈশ্বৰৰ চৰণ স্পৰ্শ কৰাৰ কাৰণে প্ৰকৃতি জগতৰ সকলোবিলাক বস্তুৱে ইচ্ছা কৰে, অকল যে মানুহে ইচ্ছা কৰে তেনেকুৱা নহয়। আজি যে ইয়াতে ভাগৱত অনুষ্ঠান চলি আছে ইয়াত থকা গছ বিৰিখবিলাকেও পৰম সন্তোষ পাইছে,
এইবিলাকৰো যে কিমান ভাগ্য কিমান পুণ্যৰ বলত পাইছে গতিকে পুণ্য নাথাকিলে সাধুৰ সংগত কেতিয়াও আহিব নোৱাৰে যাৰ পুণ্য নাই যাৰ সংস্কাৰ নাই যাৰ কৰা নাই তেওঁ কেতিয়াও সাধু সংগ নাপায় যাৰ ভাগ্য আছে তেওঁহে পাব যাৰ সংস্কাৰ নাই ভাগ্য নাই তেওঁ নাপায় গতিকে আজি এই অঞ্চলত বহুত মানুহ আছিল তাৰ মাজৰ পৰা এগিতেহে মানুহ নেকি আৰুতো বহুত আছিলে কিন্তু বহুতে কিয় আহিব পৰা নাই সংস্কাৰ নাই সংস্কাৰ যাৰ নাই তেওঁ আৰু ভাগৱত শুনিব নাহে আকৌ কিছুমান ইয়াৰ মাজত এনেকুৱা আছে আহিও কিছুমানে আকৌ এই কথাখিনি শুনি ল'ব নোৱাৰে বাহিৰত যদি সোধা যায় বোলে বাপ কিনো পৰিছিল চেকটো কোনখিনি পৰিছিল কি কথা কৈছিল ন এই একো মনত নাই কিন্তু মনত কোনখিনি আছে আজি বোলে প্ৰসাদত অমুক অমুক দিছিলে আজি চাহটো অমুকৰ লগত দিছিলে এই অমুকে দিয়া চাহখিনিতকৈ এই অমুকৰ চাহটো আজি বহুত বেছি ভাল হৈছে অমুকে একমুঠাহে দিছিল প্ৰসাদ আমি দুই মুঠা কৰি পাইছোঁ এইটো আমাৰ প্ৰসাদ হে এইটোদি যদি হয় তালি টোপোলা বান্ধাটো যদি হয় তেতিয়াহ'লে নহ'ব গতিকে সেইকাৰণে যে প্ৰভুৰ অসংখ্য লীলা আৰু এই লীলাবিলাক কৰি দেখুৱাইছে যে বৃন্দাবনত গছৰ ওপৰত যেতিয়া নেকি গছৰ ওপৰৰ পৰা তেওঁ মাতে বোলে কাজলি হা এনেকুৱাকৈ গৰুবিলাকৰ নাম দি দি যেতিয়া মাতে তেতিয়া সেই গৰুবিলাকে তাৰ পৰা দৌৰি থাকে কৃষ্ণৰ মধুৰ মূৰ্তি উচাই নেত্ৰ মেলে ও বাহন্ত মুখন বংশীম ও কৃষ্ণ কৰে কেলিয়ৰা কৃষ্ণৰ মধুৰ মূৰ্তি চাৱৈ নেত্ৰ ভৰি সকলোবিলাকে এই গাই গৰুবিলাকে আহি পেলাই নেত্ৰ ভৰি চায় তেওঁলোকে নয়ন ভৰি চায় কৃষ্ণক বাকীবিলাকেতো চায়ে গছ গছনিয়েও চাই থাকে আৰু গাই গৰুবিলাকেও কি কৰি থাকে আহি পেলাই চাই থাকে কৃষ্ণই মাতিব লাগে কৃষ্ণৰ বংশীধ্বনি শুনিব লাগে তেওঁলোকে দৌৰি আহে খা খোৱা বাদ দি পেলাই বাৱন্ত মোহন বংশী কৃষ্ণে কৰে কেলি তেওঁ তাতে লীলা খেলা কৰে ও কেলি কৰে বৃন্দাবনে কেলি কৰে তেওঁ কি কৰে বৃন্দাবনত তেনেকুৱাকৈ কেলি কৰে বৃন্দাবনে তেওঁ সেই বৃন্দাবনত কি কৰে গোপ গোপী সেই সকলোকে লৈ তেওঁ তাতে বিভিন্ন ধৰণৰ নৃত্য ক্ৰিয়া এনেদৰে কৰি কৰি কি কৰে তেওঁ তাতে খুব সুন্দৰ ভুৱন ভুলোৱা এটা তাতে ৰূপ দেখুৱাই তাতে তেনেদৰে থাকে আৰু সেইকাৰণে এই মহাপুৰুষে এই বৰগীতটো লিখিছে কেলি কৰে বৃন্দাবনে বুলি মানে মই বৰগীতটো সম্পূৰ্ণ পাহৰিছোঁ বাৰু এইটো পিছত মনত কৰিম বাৰু এৰম তাক শুনি আনন্দতে অ পুল কয় শৰীৰ অ ধাৰে বহি যায় দয়ো অ নয়নৰ নিৰয়ৰাম এনেই চকুৰ পৰা চকুৰ পানী বৈ যায় যে কৃষ্ণ এনেই দুখত নহয় আনন্দতে চকু পানী ওলাই যায় কিছুমানে চাবচোন বাৰু ভাগৱত পাঠ শুনি আছে শুনি থাকি থাকি এনেই কেতিয়া চকুৰ পৰা চকুৰ পানী আহিল গমেই নাপায় কিছুমানে ভাগৱত পাঠৰ শেষত সেৱা ধৰিব লাগে কিন্তু সেৱা ধৰি মানে বাকীখিনি ঘোষা গাব নোৱাৰে তেওঁ ক'ৰ পৰা কান্দনটো আহিল গমেই নাপায় এইটো হ'ল ভক্তিৰ চূড়ান্ত লক্ষণ যিকোনো মানুহে তেনেকুৱাকৈ ভাগৱত কথা শুনি কান্দিব নোৱাৰে গতিকে সেইকাৰণে এইটো হ'ল ভক্তিৰ এটা চূড়ান্ত লক্ষণ গতিকে ইয়াতে কি কৰিব পাৰিছিল ঈশ্বৰ কৃষ্ণক দেখা পায় ভুৱন ভুলোৱা ৰূপ দেখা পায় তাৰে গাই গৰুবিলাকেও কান্দি দিছিলে ইমান সুন্দৰ দুখত কন্দা নাছিলে সুখত কান্দিছিলে আনন্দত কান্দিছিলে সেই আনন্দ শান্তিৰ আনন্দ সেই আনন্দ সন্তোষৰ আনন্দ সেই আনন্দ অমৃতৰ আনন্দ কিন্তু আমাৰ কান্দনবিলাক কিহত ওলায় কান্দন দুখত কান্দন ওলায় বোলে মোৰ আজি অকণমান লজ হ'ল বোলে কি কৰিম জীৱনত হতাশা কি কৰিম ক'ত যাম যেনিবা আৰু বহুত কিবাকিবি লজ হৈ গ'ল আৰু জীৱনটোত একোৱেই নহ'ব কিন্তু আমি যিটো আনন্দত কান্দিব লাগে যিটো জীৱনৰ প্ৰকৃত আনন্দত কান্দিব লাগে সেই আনন্দটো আমি উপলব্ধি কৰিব নোৱাৰোঁ কিন্তু তেতিয়াহ'লে চিন্তা কৰক তাত থকা সেই গোপগোপীসকলৰতো বাদে আমি যাক নেকি আমি অবুজ প্ৰাণী বুলি ভাবোঁ গাই গৰুবিলাক সেইবিলাকেও কি কৰি দিছিল ঈশ্বৰ কৃষ্ণক চাই কান্দি দিছিলে
হে রাম সুন্দর মূর্তি ক যে নেত্রে করই পান আনন্দে হৃদয় দ্রবই করি থাকে ধ্যান ও পক্ষী হব শুনি হিতু ও গোবিন্দর গীত ও প্রেমে পরখিয়া হয় ও তনু রোমাঞ্চিত ও তনু বোলে রোমাঞ্চিত হয়ে যায় কার পশু পক্ষীবিলাকর আমার আকো ভাগবত শুনিলে রোমাঞ্চিত হয় না নহয় ও আমার ভাগবত শুনিলে রোমাঞ্চিতই নহয় একোয়ে রোমাঞ্চ নাই কিছুমানের আকো সিনেমা চাই থাকি দিলে কান্দি পায় শাহু বুয়ারি চাই থাকলে কিনা এনেই কান্দি পায় রোমাঞ্চিত হয়ে যায় কিন্তু আমার ভাগবত শুনি থাকলে আকো চকু পানি নোলায় কিন্তু শাহু বুয়ারি চাই থাকলে কেতিয়াবা এনেই চকুপুরা চকু পানি বয়ায় হয়নে বারো কথাটো ঠিক তেনেকুৱা কথা গতি আমার এই ফিলিংসটো নাহে সেই কারণে কৈছে পক্ষী হব শুনিয়াতি সেটি গোবিন্দর গীত সেই গোবিন্দর গীত তেওঁ যি রাগ টানে সেই রাগ শুনি কি করে বৃন্দাবনত থকা যিমানবিলাক পশু পক্ষী আছে সেইবিলাকেও কি করে রোমাঞ্চিত হয়ে যায় প্রেমে পরখিয়া হয়ে তনু রোমাঞ্চিত সর্ব শরীর কি হয়ে যায় রোমাঞ্চ কিন্তু আমার রোমাঞ্চটো কত লব যায় থাকো রোমাঞ্চটো লব না জানি আজিকালি মানুষে মদ খাই রোমাঞ্চ করব যায় কোনোবাই ডিজেট নাচি রোমাঞ্চ করব যায় কিছুমানে পার্কত গিয়ে রোমাঞ্চ করব যায় কিন্তু আসল রোমাঞ্চটো কত আছে জীবনের প্রকৃত মাদকতা কত আছে এইটো বুঝি নোপার কারণে কি হয়েছে আজি উঠি অহা প্রজন্মই হোক বা বাকি বহুত ডাঙর ডাঙর মানুষও দেখা পাইছো বহুত কোম্পানির মানুষত কাম করা এনেকা বহুত দেখা পাইছো তেওঁলোকে কেবল ডিজেট নাচে এইটোই জীবনের প্রকৃত মাদকতা বলে ভাবে আসলতে এইটো জীবনের মাদকতা নহয় এইটো তেওঁ ভ্রমিতহে হয়ে আছে কিন্তু প্রকৃত মাদকতা তেওঁলোকে পাব যিসকলে ভাগবত শ্রবণ করিব আহে কারণ যি মানুষে মনুষ্য ব্যতিরেকে বাকিবিলাকে নোৱাৰে তা যি মানুহ মাত্রেই ভাগবত কথা শুনি আনন্দ পায় মানুহ মাত্রেই কৃষ্ণ কথা শুনি আনন্দ পাবই পাব পশু পক্ষীটো বাদেই দিছোঁ মানুহ মাত্রেই আনন্দ পাবই পাব আৰু যি মানুহে কৃষ্ণ কথা শুনি আনন্দ নাপায় কৃষ্ণ কথা শুনি যদি তেওঁ জীৱনত ৰখেই নাপালে যাব লাগে গৈছোঁ আৰু এনেই বহিব লাগে বহি আছোঁ এই বুলি বেলে যদি হয় তেতিয়াহ'লে কিন্তু এইটো নহ'ব গালো বালো খোলাকটি তাল বুলি কয় আমার ভাষাত দেই আপনাদের ফলে না জানো আমার দরঙিয়া ভাষাত কয় আর ওদালগুড়ি আগতে অবিভক্ত দরঙিয়া আছিলে সেখানে দরঙিয়া ভাষাত কয় গালো বালো খোলাকটি তাল তার মানে এই একো নাই আর মানে গাইহে থাকিলো কিন্তু ভিতরপরা আমি একো লব নোৱাৰিলো একোয়ে লব নোৱাৰিলো গতি ঠিক তেনেকুৱা কথা যে আমি রোমাঞ্চ হব লাগিব রোমাঞ্চ করব জানিব লাগিব আমার জীবনটো কত রোমাঞ্চ করিম কত রোমান্টিক করিম এইটো বস্তু জানিব লাগিব এইটো বস্তু জানিলেহে আমার জীবনের প্রকৃত মাদকতাটো বিচাৰি পোৱা যাব।